সকলোকে নমস্কাৰ আজি আমি ৰিচেণ্টলি হৈ যোৱা টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ পি ডাব্লিউ ডি ডিপাৰ্টমেণ্টৰ এ ই এ ই এক্সামৰ জি এছ পেপাৰখন চ'ল্ভ কৰিবলৈ ওলাইছোঁ আপোনালোকে যদি আগৰ ভিডিঅ'বোৰ চোৱা নাই প্লে'লিষ্টত গৈ সেইখিনি চাব পাৰিব গতিকে আৰু পলম নকৰি আহকচোন আজিৰ কুৱেশ্যনছখিনি আৰম্ভ কৰোঁ কুৱেশ্যন নাম্বাৰ ওৱান কুৱেশ্যন নাম্বাৰ ওৱানত আমাক ইয়াত দিয়া হৈছে যে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেচন ডাব্লিউ এইচ অ' এৱাৰ্ডছ কাণ্ট্ৰিজ ফৰ প্ৰগ্ৰেছ ইন এলিমিনেটিং ইণ্ডাষ্ট্ৰিয়েলি প্ৰডিউচ ট্ৰান্সফেট ফৰ দী ফাৰ্ষ্ট টাইম ইন ইণ্ডিয়া দ্য ষ্টেপ টেকেন টু ৰেগুলেট টি এফ এ ইজ ন'ন এজ এটা ট্ৰাঞ্চফেট কি হয় এতিয়া ইণ্ডাষ্ট্ৰিয়েলি প্ৰডিউচ যোনবোৰ ট্ৰাঞ্চফেট হয় সেইবোৰ আমাৰ ক'ত দেখিবলৈ পোৱা যায় সেইবোৰ আমাৰ যেনেকৈ আমাৰ ধৰি লওক বনস্পতি ঘি বা পাম অইল বা হাইড্ৰজেনেটেড অইল এক্সেট্ৰা সেইবোৰত দেখিবলৈ পোৱা যায় আৰু সেইবোৰ ম'ষ্ট কমনলি ক'ত ইউজ হয় যিহেতু সস্তা ফেট হয় চ' সেই সস্তীয়া ফেটবোৰ আমাৰ ক'ত ইউজ হয় ডে আৰ ইউজ ইন মেকিং ধৰি লওক আমাৰ ফাষ্টফুড ফাষ্ট ফুডত ইউজ হয় আমাৰ ফাষ্ট ফুড বনাবলৈ ইউজ হয় বা আমাৰ বেকাৰী যোনবোৰ সস্তীয়া মস্তীয়া বেকাৰী প্ৰডাক্ট তাত ইউজ হয় চ' সেই তেনেকুৱা প্ৰডাক্টবোৰত আমাৰ এই ট্ৰাঞ্চফেটবোৰ ইউজ হয় যোনবোৰ আমাৰ মানে ইণ্ডাষ্ট্ৰিয়েলি প্ৰডিউচ কৰা হয় আৰু এই ট্ৰাঞ্চফুডবোৰ বেছি কনজিউম কৰিলে আমাৰ দেহাটোৰ কাৰণে হানিকাৰক কিয়নো তাত বহুত হাৰ্মফুল ধৰি লওক হাৰ্মফুল নকওঁ মানে যোনবোৰ কেমিকেল থাকে সেইখিনি যদি বেছি কনজিউম কৰোঁ আমাৰ ধৰি লওক হাৰ্টৰ বেমাৰ ডায়েবেটিছ সেই তেনেকুৱা হোৱা চাঞ্চ বহুত বেছি হৈ যায় চ' সেইটোকে কমাবৰ কাৰণে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে এটা মানে এৱাৰ্ড ছিষ্টেম ষ্টাৰ্ট কৰিছে আৰু সেইটো এৱাৰ্ড মানে যোনবোৰ কাণ্ট্ৰীয়ে এই ইণ্ডাষ্ট্ৰিয়েলি প্ৰডিউছ ট্ৰাঞ্চফেটখিনি মানে তাৰ মানে কনজামচন বা প্ৰডাকশ্যন সেইখিনি মানে যোনখিনি কাণ্ট্ৰীয়ে আপোনাৰ ৰেগুলেট কৰিবলৈ ট্ৰাই কৰিছে সেই তেনেকুৱা কাণ্ট্ৰিক প্ৰতিবছৰে এৱাৰ্ডটো প্ৰভাইড কৰে চ' ইণ্ডিয়াতো সেইটো ষ্টাৰ্ট কৰিছে আৰু ইণ্ডিয়াত সেই মুভমেণ্টৰ নাম কি সেইটো সুধিছে চ' এইটো কি হয় সেইটো হ'ল ইট ৰাইট ইণ্ডিয়া মুভমেণ্ট অপশ্যন নম্বৰ বি উইল বি দি কাৰে কাইট আনচাৰ নেক্সট কুৱেশ্যন ডি আৰ ডি অ আৰ ডি অ'ৰ এতিয়া ফুল ফৰ্ম কি হয় সেইটো মোক আপোনালোকে কমেণ্টত জনাব ডি আৰ ডি অ' চেলিব্ৰেটে দা ছিক্সটি ছিক্স ফাউণ্ডেশ্যন ডে অন ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ উইথ অফ দি ফ'লিং ষ্টেটমেণ্ট ইজ অ'ৰ আৰ কাৰেক ৰিগাৰ্ডিং ডি আৰ ডি অ' এতিয়া মোক প্ৰথমে আপোনালোকে জনাব যে ডি আৰ ডি অ'ৰ ফুল ফৰ্ম কি হয় সেইটো মোক আপোনালোকে কমেণ্টত জনাব নেক্সট এতিয়া আমাৰ যোনকেইটা ষ্টেটমেণ্ট দিয়া আছে সেইটো চাওঁ ইট ইজ দি আৰ এণ্ড দি উইং অফ দি মিনিষ্ট্ৰি অফ ডিফেন্স ফৰ্ম ইন নাইণ্টিন ফিফটি ছিক্স এইটো ইনকাৰেক্ট হয় ডি আৰ ডি অ'টো ফৰ্ম কেতিয়া হৈছিল ডি আৰ ডি অ'টো ফৰ্ম হৈছিল নাইনটিন ফিফটি এইট চনত ডি আৰ ডি অ' ইণ্ডিজিনিয়াছলি ডেভলপ অগ্নি এণ্ড পৃথিৱী চিৰিজ মিছাই পিনাকা মাল্টি বেৰে ৰকেট লঞ্চাৰ এণ্ড আকাশ এয়াৰ ডিফেঞ্চ ছিষ্টেম এইটো কাৰেক জে মঞ্জুল ৱাজ দি ফাৰ্ষ্ট ওমেন ডাইৰেক্টৰ জেনেৰেল অফ ডি আৰ ডি অ' এইটো কাৰেক্ট এইটো ইম্পৰ্টেণ্ট হয় নোট ডাউন কৰি থ'ব পিছলৈ ধৰি লওক ক'ৰবাত বোলে কুৱেশ্যন এটা দিছে হো আজ দি ফাৰ্ট ওমেন ডাইৰেক্টৰ জেনেৰেল অফ ডি আৰ ডি অ' এতিয়া এনাৰটো কি হ'ব জে মঞ্জুলা এতিয়া এইটো কুৱেশ্যনত এতিয়া আমাক কি সুধিছিলেক্ট দি কাৰেক্ট ষ্টেটমেণ্ট বা ষ্টেটমেণ্ট এতিয়া যিহেতু অকল ষ্টেটমেণ্ট টু এণ্ড থ্ৰী ইজ কাৰেক্ট চ' ফ্ৰম দি অপশ্যন

মানুহৰ চকুত ইমান নপৰে কিন্তু ইণ্ডিয়ান যোনটো টয় ইণ্ডাষ্ট্ৰি হয় সেইটো ইজ ৱৰ্ল্ড অভাৰ ওৱান বিলিয়ন ডলাৰ এটা বহুত ডাঙৰ ইণ্ডাষ্ট্ৰী হয় আৰু সেই যোনটো ইণ্ডাষ্ট্ৰী হয় সেই ইণ্ডাষ্ট্ৰিটোৱে নিয়াৰ এবাউট ফিফটি টু পাৰ্চেণ্ট ডিক্লাইন ডিক্লাইন দেখিবলৈ পোৱা গৈছে কিহত ইন প্ৰডাক্ট ইম্পৰ্ট আৰু টু হাণ্ড্ৰেড এণ্ড থাৰ্টি নাইন পাৰ্চেণ্ট ইনক্ৰিজ দেখিবলৈ পাইছে কিহত আমি যদি মানে এক্সপৰ্ট কৰোঁ ছ' ফ্ৰম বিজনেছ পইণ্ট অফ ভিউ এইটো বহুত ভাল বস্তু মানে আমাৰ যোনটো ইম্পৰ্টটো কমিছে কিন্তু আমি এক্সপৰ্ট কৰিছোঁ বেছিকৈ চ' সেই যোনটো কেছ ষ্টাডি সেই কেচ ষ্টাডিটো এটা নাম দিছে ছাকচেছ ষ্ট'ৰি অফ মেড ইন ইণ্ডিয়া টইচ আৰু সেই কেছ ষ্টাডিটো কোনে কৰিছে সেইটো আমাক সুধিছে চ' ফ্ৰম দি অপশ্যন কোনটো হ'ব এটা অপশ্যন নম্বৰ এ আই আই এম লক্ষ্নৌ ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট লখ্নৌয়ে সেইটো ষ্টাডি কৰিছিলে নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ ছাইন্স আই আই এছ চি চ' আই এছ চি ফুল ফ্ৰৰ্ম কি হয় ইণ্ডিয়ান ইনষ্টিটিউট অফ ছাইন্স আৰু সেইটো ক'ত আছে ইজ ইন বেংগলৰ আৰু ইণ্ডিয়ান ইনষ্টিটিউট অফ ছাইন্সে কি কৰিছে মেড ই ষ্টাডি ইন ইগলনেছ ৱাইল্ড লাইফ চেংচুৰি ই ডব্লিউ এছ হেজ ৰিভিলি মাইগ্ৰেচন অফ বাৰ্ডছ আ ফিল এনি ৰাইজিং টেম্পেৰেচাৰ ইগলনেছ ঈগলনেছ ৱাইল্ড লাইফ চেঞ্চুৰীৰি ইজেক্টেড এৰিয়া অফ ইণ্ডিয়া লোকেটেড ইন অকে ইন ডাইৰেক্টলি আমাক সুধিছে যে ইগলনেছ ওগল্নেছ ৱাইল্ড লাইফ চেঞ্চুৰীৰি এইটো ক'ত আছে সেইটো সুধিছে ছ' ফ্ৰম দি অপশ্যন কোনটো হ'ব ইট ইজ লকেটেডে ইন ৱেষ্ট কামিং ডিষ্ট্ৰিক্ট অফ অৰুণাচল প্ৰদেশ অপচন নাম্বাৰ এ উইল বি দি কাইট আনচাৰ কুৱেশ্যন নম্বৰ ফাইভ ইন এ হিষ্ট্ৰি হিষ্ট্ৰিক মুভ ইণ্ডিয়া হেজ এম্বাৰ্ড অন এ চিগনিফিকেণ্ট জাৰ্নি বাই গিফটিং ইটছ ইন ছাৰ্ভিছ মিছাইল কৰ্ভেট আই এন এছ কৃপান টু এ ফ্ৰেণ্ডলি ফৰেন কাণ্ট্ৰি দ্যা ট্ৰান্সফাৰ অফ আই এন এছ কৃপান এলায়েঞ্চ উইথ দ ইণ্ডিয়াজ ভিজন অফ বসুধাই বা কুটুম্বকম এণ্ড ছিকিউৰিটি এণ্ড গ্ৰোথ ফৰ অল ইণ্ডিয়া ৰিজন ছাগাৰ দ্য নেম অফ দি ফৰেন কাণ্ট্ৰি হু ৰিচিভ আই এন এছ কৃপান ফ্ৰম ইণ্ডিয়া ইজ ইনডাইৰেক্টলি ইণ্ডিয়াই এটা নিজৰ এলাইড কাণ্ট্ৰি নিজৰ এখন শ্বিপ শ্বিপ গিফ্ট কৰিছে বুলি কৈছে আৰু সুধিছিলে কুৱেশ্যনত সেই শ্বিপখন মানে কোনটো কাণ্ট্ৰি গিফ্ট কৰিছে ছ' ফ্ৰম দি অপশ্যন অপশ্যন নাম্বাৰ চি ভিয়েটনাম উইল বি দি কাৰেক্ট আনচাৰ এইটো কুৱেশ্যন যদি আমি ভালকৈ চাওঁ ইয়াত আমি নোট কৰিব লগা বস্তু আছে শ্বিপখনৰ নাম আই এন এছ কৃপাণ্ট নেক্সট আমাৰ ছাগাৰৰ ফুল ফৰ্ম যদি সোধে ছিকিউৰিটি এণ্ড গ্ৰ'থ ফৰ অল ইণ্ডিয়া ৰিজন এইটো আমাৰ নোট ডাউন কৰি থোৱাটো অতি দৰকাৰী নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ছিক্স হুইচ অফ দি ফলয়িং ষ্টেটমেণ্ট ইজ য়ৰ আৰ কাৰেক্ট ৰিগাৰ্ডিং মডাৰ্ণ মানিটেৰী থিয়ৰী এম এম টি Uh, statement statement uh, mmt argues that countries that issue their own currency can never run out of money the way people or business can correct statement two as long as there is unemployment it calls for government spending without being concerned for fiscal deficit at full employment mmt prescribes taxes and government borrowing to counter inflation it correct so select the correct statement Pungita correct uh, statement ওৱান টু থ্ৰী তিনিটাই কাৰেক্ট ছ' অল অফ দি আভ ষ্টেটমেণ্ট দি উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ ছেভেন হোৱাট ডি প্ৰাইমেৰী অবজেটিভ অফ ঘৰ পৰ্টেল ৰিচেণ্টলি চিন ইন ডি নিউজ এতিয়া ঘাৰ ঘৰৰ ফুল ফ্ৰম কি হয় গো হোম গো হোম গ' হোম এণ্ড ৰি ইউনাইট ৰি ইউনাইট আৰু এই ঘৰ প'ৰ্টেলটো কোনে লঞ্চ কৰিছিল ঘৰ প'ৰ্টেলটো লঞ্চ কৰিছিলে এন চি পি চি আৰ এন চি পি চি আৰ ফুল ফ্ৰম কি দ্য নেশ্যনেল কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইট তেওঁলোকে এই ঘৰ প'ৰ্টেলটো লঞ্চ কৰিছিলে আৰু তাৰ প্ৰাইমেৰী অবজেক্টিভ কি হয় Its primary objective is to digitally track and monitor the restoration and uh, reparation of children. Option number B will be the correct answer. Question number eight: Who has become the first woman to hold the rank of subedar in Indian Army? So, Indian Army, subedar rank of. প্ৰথম মহিলাগৰাকীৰ নাম কি সেইটো দিছে চ' ফ্ৰম দি অপশ্যন অপশ্যন নম্বৰ এ প্ৰীতি ৰাজাক উইল বি ডি কাৰেক্ট আনচাৰ ইন মেডিফেল ইণ্ডিয়া এট দ্য টাৰ্ম আমিৰ আই চাহালগিনীৰ ৰেফাৰ্ড টু সেই আমিৰ আই চাহালগিনীৰ টাৰ্মটো এইটো দেলহী চুলতানেত দেলহি চুলতানেত টাইমত ইউজ কৰা হৈছিল আৰু ই কি বুজায় হাই ৰেংকিং অফিচাৰ এবব ফ'ৰ্টি ন'ভেলছ চ' ফ্ৰম দি অপশ্যন কোনটো হ'ব অপশ্যন নম্বৰ বি ট্ৰাষ্টেড নবেল উই বি দি কাৰেক্ট আনচাৰ ডক্টৰ বি আৰ আম্বেদকাৰ ৱাজ এক্টিভলি এছ'চিয়েটেড উইথ হুইচ অফ বি ফলিং অল ইণ্ডিয়া হৰিজান ছেভক চাং এইটো নহয় অল ইণ্ডিয়া চেডিউল কাষ্ট ফেডাৰেচন এইটো হয় ইণ্ডিপেণ্ডেণ্ট লেবাৰ পাৰ্টি এইটো হয় ছ' ফ্ৰম দি অশ্য কোনটো ল'ব অপশ্যন নম্বৰ বি অলি টু এণ্ড থ্ৰী উইল বি দি কাৰেক্ট আনচাৰ এতিয়া ইয়াতে মোক কুৱেশ্যন এটা আছে মোক আপোনালোকে কমেণ্ট কৰিব যে হু ফাউণ্ডেড অল ইণ্ডিয়া হৰিজন ছেভক চাং নেক্সট কুৱেশ্যন হু ফাউণ্ডেড অল ইণ্ডিয়া ছেডিউল কাষ্ট ফেডাৰেচন আৰু তাৰ নেক্সট কুৱেশ্যন হু ফাউণ্ডেড দ্য ইণ্ডিপেণ্ডেণ্ট লেবাৰ পাৰ্টী আৰু নেক্সট কুৱেশ্যন আহিব কেতিয়া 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 ফাইন কৰিছিল মোক এইকেইটা আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব গুগল কৰি হ'লেও মোক আপোনালোকে এইটো জনাব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ইলেভেন আণ্ডাৰ দি আত্মনিৰ্ভৰ ভাৰত পেকেজ এনাউন্স অন থাৰ্টিন মে' টুৱেণ্টি টুৱেণ্টি এই মাইক্ৰ' এণ্টাৰপ্ৰাইজ ইন ইণ্ডিয়া কেন ইনভেষ্ট আপ টু অ'কে আত্মনিৰ্ভৰ ভাৰত পেকেজৰ আণ্ডাৰ যোনটো আমাৰ এনাউন্স কৰিছিল কেতিয়া থাৰ্টিন মে' দুহেজাৰ বিছ চনত এনাউন্স কৰিছিল তাৰ আণ্ডাৰত এটা মাইক্ৰ' এণ্টাৰপ্ৰাইজে কিমানলৈকে ইনভেষ্ট কৰিব পাৰিব সেইটো সুধিছে চ' সন্ম দি অপশ্যন কোনটো হ'ব অপচন নাম্বাৰ এ ওৱান কৰৰ উইল বি ডি কাৰেক্ট আনচাৰ এমিনেণ্ট ইণ্ডিয়ান চাইণ্টিষ্ট এম এছ স্বামীনাথন হু ৰিচেণ্টলি পাছ এৱে ৱাজ এছ'চিয়েটেড উইথ হুইচ ইকনমিক ৰিভলিউচন ইন ইণ্ডিয়া ইন মাই মিড নাইণ্টিন ছিক্সটিজ এইটো সকলোৱে গম পাওঁ এম এছ স্বামীনাথন ৱাজ দি ফাডাৰ অফ গ্ৰীণ ৰিভলিউচন ইন ইণ্ডিয়া এতিয়া যে আমাক যদি সোধে গোটেই ৱৰ্ল্ডত হু ইজ ন'ন এজ দি ফাডাৰ অফ গ্ৰীণ ৰিভলিউচন সেইটো কি হ'ব মোক আপোনালোকে কমেণ্টত জনাবচোন আৰু তাৰ উপৰিও ইণ্ডিয়াত ব্লু ৰিভলিউচন কিহৰ লগত এছ'চিয়েটেড হোৱাইট ৰিভলিউচন কিহৰ লগত এছ'চিয়েটেড আৰু পিংক ৰিভলিউচন কিহৰ লগত এছ'চিয়েটেড সেইটো মোক আপোনালোকে কমেণ্টত কমেণ্ট কৰি জনাব নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ থাৰ্টিন এমিনেণ্ট ইকনমিছ আৰৱিন পানাগাৰিয়া দ্যা ভাইচ ফাৰ্ষ্ট ভাইচ চেয়াৰমেন অফ নীতি আয়োগ হেজ বিন এপইণ্টেড ইন উইচ অফ দি ফলিং কনষ্টিটিউচন ডেজিগনেটেড বডিজ অ'কে ইয়াত আমাৰ এটা কুৱেশ্যনটো সোমাই আছে আমাক যদি সোধে হ'ব আজি ফাৰ্ষ্ট ভাইচ চেয়াৰমেন অফ নীতি আয়োগ সেইটো কোন হ'ব আৰৱিন পানাগাৰীয়া উইল বি দি কাইট আনচাৰ আৰু এতিয়া তেওঁক মানে বেলেগ এটা কনষ্টিটিউচনেল বডিত তেওঁক এপইণ্ট কৰা হৈছে আৰু সেই কনষ্টিটিউচনেল বডিটোৰ নাম কি সেইটো সুধিছে চ' ফ্ৰম দি অপশ্যন অপচন নাম্বাৰ চি ছিক্স চেয়াৰমেন অফ দি ছিক্সটিন ফাইনেন্স কমিশ্যন উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ ফ'ৰটিন দা ষ্টেট ইন'ভেশ্যন এণ্ড ট্ৰেন্সফৰমেশ্যন আয়োগ চিটা হেজ ৰিপ্লেছ বাই উইচ পাৰ্টিকুলাৰ ইষ্টিটিউচন আছাম ফ্ৰম নৱেম্বৰ টুৱেণ্টি ছিক্সটিন এতিয়া চিটাৰ ফুল ফ্ৰম কি হয় ষ্টেট ইন'ভেশ্যন এণ্ড ট্ৰেন্সফৰ্মেশ্যন আয়োগ এটা ইম্পৰ্টেণ্ট হয় নোট ডাউন কৰি থ'ব আৰু সি আমাৰ আমৰ কোনটো বডিক ৰিপ্লেছ কৰিছে সেইটো দিছে চ' ফ্ৰম দি অপশ্যন অপশ্যন নাম্বাৰ এ ষ্টেট প্লেনিং বৰ্ড উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ ফিফটিন টোকা এক্সপেৰিমেণ্টেল ৰিচাৰ্চ ষ্টেশ্যন ৱাজ এটাপন যোৰহাট ফৰ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অফ পাৰ্টিকুলাৰ প্ৰডাক্ট অফ আছাম নেমা প্ৰডাক্ট এইটো সকলোৱে গম পাওঁ টোকুলা এক্সপেৰিমেণ্টেল ৰিচাৰ্ছ ষ্টেচন কিহৰ লগত লগ জড়িত অপশ্যন নাম্বাৰ বি টি উইল বি ডি কাৰেক আচাৰ আৰু মোক আপোনালোকে ক'ব যে এই টোকোলা ৰিচাৰ্ছ চেণ্টাৰটো কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে মোক সেইটো আপোনালোকে কমেণ্ট কৰিব এইটো বহুত কমন কুৱেশ্যন হয় আহিয়ে থাকে নেক্সট কুৱেশ্যন তালিমাৰেন আও লিজেণ্ডেৰী ফুটবলাৰ অফ আনডিভাইডেড আছাম ৱাজ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ্ছ ফাৰ্ষ্ট ফুটবল কেপ্টেইন ইন নাইণ্টিন ফ'ৰ্টি এইট লণ্ডন অলিম্পিক হি আৰ্ণ আনাডাৰ ডিষ্টিংচন হোৱাট ৱাজ ইট চ' ইণ্ডিপেণ্ডেন্সৰ আগত গোটেই নৰ্থ ইষ্টখনটো এজ আছাম ষ্টেট বুলিয়েই জনা হৈছিল আৰু সেই টাইমৰ এজন লিজেণ্ডেৰী ফুটবলাৰ আছিল যাৰ নাম আছিল তালিমাৰেন আও আৰু হি ৱাজ দি ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ ফাৰ্ষ্ট ফুটবল কেপ্টেইন আছিল ঠিক আছে আৰু কৈছে যে নাইণ্টিন ফ'ৰ্টি এইট লণ্ডন অলিম্পিকছত যেতিয়া তেওঁলোক গৈ গৈছিল তাত পাৰ্টিচিপেট কৰিবলৈ তেওঁক কৈছে যে হি আৰ্ন আনাডাৰ ডিষ্টিংচন চ' সেইটো কি হয় সেইটো আমাক সুধিছে চ' এইটো কি হ'ব হি ৱাজি ফ্লেগ বিয়েৰাৰ অফ দি ইণ্ডিয়ান কণ্টিনজেণ্ট এট দি অপেনিং চেৰিমনী চ' লণ্ডন অলিম্পিক্ছত যেতিয়া মানে আমাৰ ফ্লেগ বিয়েৰিং চেৰিমনি হৈছিল চ' তাত তেওঁ কি আছিল তেওঁ ফ্লেগ বিয়েৰ আছিল মানে গোটেই ইণ্ডিয়ান ধৰি লওক বেলেগ বেলেগ এথলিট মানে অঁ গোটেই ইণ্ডিয়াৰ ধৰি লওক বেলেগ বেলেগ স্পৰ্টছৰ চব এ এথলিটছ এনেকৈ গ্ৰুপ কৰি মেলিটো মাৰ্চ কৰে নহয় তাৰ আগত কোন থাকে একেবাৰে লিডত থাকে আমাৰ ফ্লেগ বিয়াৰজন থাকে চ' সেই ফ্লেগ বিয়াৰজন কোন আছিল আমাৰ এই ছাৰ তালিমাৰেন আৰু হি ৱাজ ই ফ্লেগ বিয়াৰ এট দ্য টাইম চ' অসম ডি অপশ্যন অপশ্যন নাম্বাৰ ডি উইল বি ডি কাৰে কাৰ্ট আনচাৰ কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন হু আজি ফাৰ্ষ্ট পাৰ্চন ফ্ৰম আছাম টু বি এ ৱাৰ্ডে ডি আৰ্জুনা এৱাৰ্ড এইটো ইজি ফ্ৰম দি অপশ্যন অপশ্যন নম্বৰ বি ভগেশ্বৰ বৰুৱা উইল বি দি কাইট আনচাৰ এতিয়া মোক আপোনালোকে কমেণ্ট কৰিব তেওঁ কেতিয়া এইটো এৱাৰ্ড দিয়া হৈছিল সেইটো মোক আপোনালোকে কমেণ্টত জনাব কুৱেশ্যন নাম্বাৰ এইটিন অলিম্পিক মেডেলিষ্ট লভলীনা বৰগোহাঁই হেড টু চুইচ টু এ নিউ ৱেট কেটেটৰ ফ্ৰম ছিক্সটি নাইন কে জি ফ'ৰ দি টুৱেণ্টি টুৱেণ্টি ফ'ৰ পেৰিছ অলিম্পিক হোৱাট ইজাৰ নিউট কেটেগৰী চ' লভলীনা বৰগোহাঁই আগতে বেলেগ এটা ৱেইড কেটেগৰীত খেলিছিলে আৰু ৰিচেণ্টলি হৈ যোৱা টুৱেণ্টি টুৱেণ্টি ফ'ৰ অলিম্পিকছত তেওঁ সেইটো ৱেইট কেটেগৰী চিফ্ট কৰিছিল আৰু সেই ৱেইট কেটেগৰীটো কি হয় সেয়া আমাক সুধিছে চ' ফ্ৰমডি অপশ্যন কোনটো হ'ব অপশ্যন নাম্বাৰ চি ছেভেণ্টি ফাইভ কে জি আৰু এই যোনটো ৱেইট কেটেগৰী এই ৱেইট কেটেগৰীৰ নামটো কি হয় মোক আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ নাইণ্টিন ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকা ওল দি বেষ্ট মিউজিক ডাইৰেক্টৰ ফৰ হুইচ আছামিজ মুভি এইটো ইজি সকলোৱে গম পায় ফ্ৰম দি অপশ্যন অপচন নাম্বাৰ চি চামিলি নিম চাহাব উইল বি দি কাৰেক্ট আনচাৰ এতিয়া মোক আপোনালোকে কমেণ্টত জনাব যে কোন চনত এই মুভিখন লঞ্চ কৰিছিল কুৱেশ্যন নাম্বাৰ নাইণ্টিন দা ৰেলৱে ভেকাম ব্ৰেক উইচ ইভেঞ্চেলি কেম টু বি ন'ন এজ দি চিনলেছ কইল ব্ৰেক ৱাজ ইনভেণ্টেড বাই এন ইণ্ডিয়ান মোৰ প্ৰিচাইচলি এন আছামিজ ফ্ৰম দি ডিষ্ট্ৰিক্ট অফ বৰপেটা হু ৱাজ হি হু ইজ হি চ' ট্ৰেইনত যোনটো ব্ৰেক হয় সেই ব্ৰেকটো আমাৰ এজন অসমৰ মানুহেই ইনভেণ্ট কৰিছিল আৰু তেওঁ কোনটো ডিষ্ট্ৰিকত বিলং কৰিছিল সি বিলং টু ডিষ্ট্ৰিক্ট অফ বৰপেটা এতিয়া সুধিছে তেওঁৰ নামটো কি চ' ফ্ৰম দি অপশ্যন কোনটো হ'ব অপশ্যন নম্বৰ চি কলনেল গুৰুপ্ৰসাদ দাস উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান হু ৰ' দি কাৰা কাৰাঘৰৰ চিঠি কাৰাঘৰৰ চিঠি কোনে লিখিছিল সেয়া সুধিছে চ' সেয়া কোন হ'ব অপশ্যন নাম্বাৰ বি এম টাইবুল্লা উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ টু টুৱেণ্টি টু নিৰুপমা বৰগোহাঁইচ চাহিত্য একাডেমি উইনিং নভেল অভিযাত্ৰী ইন নাইণ্টিন নাইণ্টি ছিক্স ৱাজ বেইজড অন হুইচ আছাম ইজ ফিমেল কেৰেক্টাৰ চ' নিৰুপমা বৰগোহাঁই বাইদেৱে তেওঁ সাহিত্য একাডেমী এৱাৰ্ড কোনখন নভেলৰ কাৰণে পাইছিল সেয়া যদি কুৱেশ্যন আহে চ' আনচাৰটো কি হ'ব অ অভিযাত্ৰী উইল বি ডি কাৰেট আনচাৰ আৰু কেতিয়া পাইছিল নাইণ্টিন নাইণ্টি ছিক্স চনত এতিয়া আমাক সুধিছে এই ন নভেলখন আছামৰ কোনগৰাকী ফিমেল কেৰেক্টাৰৰ ওপৰত বেছ কৰি লিখা হৈছিল চ' এয়া কোন হ'ব ফ্ৰম দি অপশ্যন আমি যদি চাওঁ অপশ্যন নাম্বাৰ চি চন্দ্ৰপ্ৰভা শইকীয়ানী উইল বি ডি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ টু টুৱেণ্টি থ্ৰী জিঅ' মৰফ'লজিকেলি হুইচ ওৱান অফ দি ফল' মাউণ্টেইন ৰেঞ্জেছ ইন ইণ্ডিয়া ইজ অল্ড ডেজ অ'কে তলৰ ইণ্ডিয়াত প্ৰেজেণ্ট মাউণ্টেইন ৰেঞ্জৰ নাম দিয়া হৈছিল ইয়াৰ ভিতৰত কোনটো চবতকৈ অল্ড হয় সেয়া হৈছে চু ফ্ৰম দি অপশ্যন কোনটো হ'ব ইয়াৰ অপশ্যন নাম্বাৰ বি আৰাভালি উইল বি দি কাৰেক্ট আনচাৰ এতিয়া মোক আপোনালোকে কমেণ্ট কৰিব যে কোন কোন ষ্টেটত এই আৰাভেলি মাউণ্টেইন ৰেঞ্জখিনি স্প্ৰেড হৈ আছে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ হুইচ ফৰেন কাণ্ট্ৰি অফ দি ফলিং ইজ ক্ল'জেষ্ট টু আন্দামান আইলেণ্ড অ'কে আন্দামান আইলেণ্ডৰ পৰা একেবাৰে ক্ল'জেষ্ট যোনটো হেৰি ফৰেন কাণ্ট্ৰি সেয়া কোন হয় কোনখন হয় সেয়া হৈছে চ' ফ্ৰম দি অপশ্যন অপশ্যন নাম্বাৰ বি ম্যানমাৰ উইল বি দি কাৰেক্ট আনচাৰ এতিয়া মোক আপোনালোকে কমেণ্ট কৰিবচোন এই আন্দামানৰ পৰা ম্যানমাৰলৈকে একেবাৰে নিয়াৰেষ্ট ডিষ্টেন্সটো কিমান হয় সেইটো মোক আপোনালোকে কমেণ্ট কৰিব কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফাইভ দ্য ইণ্ডিয়ান চাব কণ্টিনেণ্ট ৱাজ অৰিজিজনেলি এ পাৰ্ট অফ হুইচ ওৱান অফ দি ফল' লেণ্ড মাছেছ এইয়াতো সকলোৱে গম পাওঁ ইয়াত কি হয় অপশ্যন নাম্বাৰ ডি গণ্ডোৱানা লেণ্ড উইল বি দি কাৰেক্ট আনচাৰ তাৰপৰা এই গণ্ডোৱানা লেণ্ডটো এটা কি আছিলে ছুপাৰ কণ্টিনেণ্ট আছিল আৰু এই ছুপাৰ কণ্টিনেণ্টটোত প্ৰেজেণ্ট ডে' অষ্ট্ৰেলিয়াৰ যোনটো কণ্টিনেণ্ট তাৰপৰা ইণ্ডিয়াৰ যোনটো ছা কণ্টিনেণ্ট ছাউথ আমেৰিকা দেন আমাৰ এণ্টাৰ্কটিকা গোটেইখিনি এটা জইন হৈ মেলি আমাৰ গণ্ডৱানা লেণ্ড আছিল তাৰপৰা উইথ উইথ টাইম এই গণ্ডনা লেণ্ড ডিউটটো মানে টেক্টনিক ফ'ৰ্চেছ ফাট মেলিলে আৰু ফাট মেলি মেলি যোনখিনি পাৰ্টছ হ'ল মানে আমাৰ ড্ৰিফ্ট ডেজ তাৰ ডেটটো ড্ৰি ড্ৰিফ্ট দিব আৰু ড্ৰিফ্ট হৈ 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 এতিয়া আমাৰ প্ৰেজেণ্ট যোনখিনি আমাৰ অষ্ট্ৰেলিয়া বা ইণ্ডিয়াৰ ছাব কণ্টিনেণ্ট বা আমাৰ চাউথ আমেৰিকা আৰু এণ্টাৰ্কটিকাৰ এই কণ্টিনেণ্টৰ চেপ লৈছে কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স হুইচ ফৰেষ্ট ইজ ছিংগল হেণ্ডেডলি প্লেনটেড বাই দ ফৰেষ্ট মেন জাদৱ পায় এইটো ইজি কোনটো পাব অপশ্যন নম্বৰ এ মলাই ফৰেষ্ট উইল বিট আনচাৰ আৰু এই মলাই ফৰেষ্ট কোনটো ডিষ্ট্ৰিকত দেখিবলৈ পোৱা যায় আৰু ইয়াৰ এৰিয়া কিমান মুখত আপোনালোকে কমেণ্টত জনাব এইটো ইম্পৰ্টেণ্ট হয় ফ্ৰম এডিয়াৰী পইণ্ট অফ ভিউ আছাম চেয়াৰ্ছ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ উইথ হুইচ অফ দি ফলয়িং কাণ্ট্ৰিজ এইটো ইজি এয়া কি হ'ব অপশ্যন নম্বৰ বি ভূটান এণ্ড বাংলাদেশ উইল বি ডি কাৰেক্ট আনচাৰ এতিয়া মোক আপোনালোকে কমেণ্টত জনাব যে ভূটানৰ লগত কিমান ডিষ্টেঞ্চ বাউণ্ড কিমান কিলোমিটাৰ বৰ্ডাৰ শ্বেয়াৰ কৰে আৰু বাংলাদেশৰ লগত কিমান কিলোমিটাৰ বৰ্ডাৰ শ্বেয়াৰ কৰে এইটো মোক আপোনালোকে কমেণ্টত জনাব এইটো ফ্ৰম এডিআ পইণ্ট অফ ভিউ বহুত ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট হুইচ ওৱান দি ফলয়িং লাইন অফ লিটিউড পাছ থ্ৰু দি ষ্টেফ আছাম আছামৰ থ্ৰেদি কোনো এটা তলৰ লাইন পাৰ নহয় সোণামতী এব উই বি দি কাৰেক্ট আনচাৰ আমাৰ নৰ্থ ইষ্টৰ অকল ত্ৰিপুৰা থ্ৰু ত্ৰিপুৰা এই টপিকত কেঞ্চাৰটো পাৰ হয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইন হুইচ ৱাৰ অফ দি ফলিং ইজ দি ষ্টেট থ্ৰি অফ আছাম এইটো সকলোৱে গম পাওঁ অপশ্যন নাম্বাৰ বি হলং উইল বি দি কাৰেক্ট আনচাৰ উইথ ৰেফাৰেঞ্চ টু ইণ্ডিয়া কনচিডাৰ দি ফলয়িং ছাইট অ'কে ইয়াত কিছুমান ছাইটৰ নাম দিয়া হৈছে ইয়াত আমাক সুধিছে হুইচন অফ দি এব আৰ জেইন পিলগ্ৰিমেজ ছাইট অপশ্যন নম্বৰ ওৱান এইটোও হয় এইটোও হয় এই তিনি নম্বৰটো নহয় এই তিনি নম্বৰটো কি হয় ইট ইজ এ বুদ্ধিষ্ট বুদ্ধিষ্ট চাইট আৰু এই বুদ্ধিষ্ট পিলগ্ৰিমেজ চাইটটো ক'ত আছে ইট ইজ লকেটেড ইন তামিলনাডু ৰেষ্টাৰ আমাৰ জেইন পিলগ্ৰেমেজ চাইট হয় চ' ফ্ৰম দি অপশ্যন কোনটো হ'ব অপশ্যন নাম্বাৰ ওৱান টু ওৱান ফ'ৰ অপচন নাম্বাৰ ডি উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱান উইথ ৰেফাৰেঞ্চ টু দি মডাৰ্ণ হিষ্ট্ৰি অফ ইণ্ডিয়া দামিন আই কোহ ৰিফাৰ্ছ টু অ'কে দামিন আই কোহ কি হয় সেইটো দিছে চ' ফ্ৰম দি অপশ্যন আমি যদি ভালকৈ চাওঁ কি হ'ব এয়া হ'ব লেণ্ড এক্স এক্সক্লুজিভলি ডিমাৰ্কেটেড ফৰ দি চানথালছ টু প্ৰেক্টিচ ইন এগ্ৰিকালচাৰ অপচন নাম্বাৰ ডি উইল বি দি কাৰেক্ট আনচাৰ ইয়াক ক'ত আছিল প্ৰেজেণ্ট ডে দ্য ষ্টেটছ অফ মধ্য প্ৰদেশ এণ্ড ছত্তিশগড় Question number thirty-two: Under which which of the following provisions under the Constitution of India ensures the principle of checks and balances in Indian polity? So, Parliament is prohibited from discussing the judicial conduct of a Supreme Court. It is not prohibited. It can discuss appointment of the High Court judges by the executive head of the state. থু জুডিচিয়েল ৰিভিউ এক্সাৰচাইজ বাই দি জুডিচিয়াৰী অভাৰ লেজিলেটিভ একচন ইটো টু চ' চিলেক্ট দি কাৰেক্ট আনচাৰ অনল ষ্টেটমেণ্ট টু এণ্ড থ্ৰী ইজ কাৰেক্ট অপশ্যন নম্বৰ বি উইল বি দি কাৰেক আনচাৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী উইথ ৰেফাৰেঞ্চ টু মানি বিল কনচাৰ্ড আ ফলয়িং ষ্টেটমেণ্ট মানি বিল ইট কেন বি ইণ্ট্ৰডিউছ অনলি ইন দি লোকসভা এণ্ড নট ইন দি ৰাজ্যসভা এইটো কাৰেক্ট মানি বিল কেন বি ইট্ৰডিউ অনলি ইন দি লোকসভা ষ্টেটমেণ্টটো কৈছে এ জইণ্ট চিটিং অফ ব'থ হাউচেজ অ পাৰ্লামেণ্ট কেন বি কনভেণ্ট ইন কেছ দিয়াৰ ইজ এ ডেড লক এইটো ইনকাৰেক্ট হয় কিয়নো ফৰ নন মানি বিল নন মানি বিলৰ ক্ষেত্ৰত বাই আৰ্টিকেল হাণ্ড্ৰেড এণ্ড এইট বাই আৰ্টিকেল হাণ্ড্ৰেড এণ্ড এইট যদি দুটা হাউচ যদি এটা যদি ডেডলকত যদি পাই যায় সেই ডে ডেড লকটোক ভাঙিবলৈ আমাৰ ৰাষ্ট্ৰপতিয়ে এটা জইণ্ট চেচন মাতিব পাৰে কিন্তু ফৰ মানি বিল সেইটো নোৱাৰে বা আৰ্টিকেল হাণ্ড্ৰেড এণ্ড নাইন আমাৰ মানি বিলটোক এই জইণ্ট চেচনৰ পৰা এক্সক্লুড কৰা হৈছে অপশ্যন নাম্বাৰ টুটো ইনকাৰেক্ট হয় অপশ্যন নাম্বাৰ থ্ৰী ৱেন ইট ইজ প্ৰেজেণ্টেড টু দি প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইট ইজ অব্লিগেটৰী ফৰ দী প্ৰেছিডেণ্ট অফ ইণ্ডিয়া টু গিভ হিজ অ'ৰ হাৰ এচেণ্ট অব্লিগেটৰী নহয় সেইটো প্ৰেছিডেণ্টে কি কৰিব পাৰে প্ৰেছিডেণ্ট কেন উইথ হ'ল্ড হি অ'ৰ চি কেন উইথ হোল্ড বা ৰিটাৰ্ণ বা যদি ভাল লাগে হি কেন গিভ এচেণ্ট চ' এইটো পব্লিক গেটৰী নহয় যে এবাৰ ছাবমিট কৰোঁতেই যে প্ৰেছিডেণ্টে তাত চাইন কৰি দিব ছ' অপশ্যন নাম্বাৰ থ্ৰী ইজ্ছ' ইন কাৰেক এতিয়া আমাক কি হৈছে উইচ অডি ডল' ইং ষ্টেটমেণ্ট গিভেন এব' বাৰ্ক অনলি ষ্টেটমেণ্ট ওৱান ইজ কাৰেক্ট চ' অপশ্শ্যন এ উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ উইচ অফ দি ফলিং ইজ নট কাৰেক উইথ ৰেছপেক্ট টু ৰাইট টু ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন আণ্ডাৰ আৰ্টিকেল নাইণ্টিন অফ দি কনষ্টিটিউচ অফ ইণ্ডিয়া কোনটো কাৰেক্ট নহয় সেইটো সুধিছে চ' এইটো ইজি হয় আপোনালোকে মোক এইটো কমেণ্টত জনাবচোন কোনটো হ'ব কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভ ইন ইণ্ডিয়া দা দাইৰেক্টৰেট অফ এনফৰ্চমেণ্ট ই ডি এতিয়া ই ডিৰ প্ৰফৰ্ম কি হয় ডাইৰেক্টৰেট অফ এনফ'ৰ্চমেণ্ট ইজ এ মাল্টি ডাইমেচনেল অৰ্গেনাইজেচন ইনভেষ্টিগেটিং ইকনমিক অফেঞ্চেছ আণ্ডাৰ উইচ অফ বি ফলিং লেজিলেশ্যন চ' মানে ই ইডিয়ে তলৰ কোনকেইটা এক্টৰ আণ্ডাৰত কাম কৰে সেয়া সুধিছে চ' সেয়া কোন হ'ব অপচন ষ্টেটমেণ্ট ওৱান প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্ট টু থাউজেণ্ড টু এইটো হয় নেক্সট আমাৰ কোনটো দিয়া আছে ফৰেন এক্সেঞ্জ মেনেজমেণ্ট এক্ট নাইণ্টিন নাইণ্টি নাইন এইটোও হয় প্ৰিভেনশ্যন অফ কাপশ্যন এক্ট নাইণ্টিন এইট্টি এইট এইটো নহয় ফিউজিটিভ ইকনমিক অফেণ্ডাৰ্ছ এক্ট টু থাউজেণ্ড ফ'ৰ্টিন এইটোও হয় ছ' ফ্ৰম দি অপশ্যন কোনটো হ'ব অপশ্যন নম্বৰ চি উইল বি ডি কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স উইথ ৰেফাৰেঞ্চ টু ইণ্ডিয়ান পলিটি দ্য ডক্টৰাইন অফ প্ৰপ'চিয়নেলিটি ইজ এপ্লাইড বাই জুডিচিয়েৰী টু টেষ্ট চ' জুডিচিয়েৰীয়ে ডক্টৰআন অফ প্ৰপ'চিয়নেলিটি কি টেষ্ট কৰিবলৈ এপ্লাই কৰে সেয়া সুধিছে ছ' ইয়াৰ কি হ'ব অপচন নাম্বাৰ এ দা ৰিজনেবল বেলেঞ্চ বিটুইন ল'জ এণ্ড দি গভাৰ্ণমেণ্ট একচন উইচ উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি চেভেন দ্য চেভেন ছিষ্টাৰছ কম্প্ৰাইজেজ দি ছেভেন ষ্টেটছ অফ নৰ্থ ইষ্ট ইণ্ডিয়া দ্য টাৰ্ম ছেভেন চিষ্টাৰ ৱাজ কইন বাই অকে এই ছেভেন ছিষ্টাৰ টাৰ্মটো কোনে দিছিল সেয়া সুধিছে ছ' ফ্ৰম দি অপশ্যন কোন হ'ব অপশ্যন নম্বৰ চি জ্যোতিপ্ৰসাদ শইকীয়া উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নামৰ থাৰ্টি এইট দ্য আছাম প্ৰজেক্ট অন ফৰেষ্ট এণ্ড বায়'ডাইভাৰ্চিটি কনজাৰভেশ্যন এ পি এফ বি চি ইজ ইমপ্লিমেণ্টেড বাই ফৰেন ডেভেলপমেণ্ট এজেঞ্চি উইচ এইমছ টু ৰিষ্ট'ৰ দি ফৰেষ্ট ইক' চিষ্টেম হোৱাট ইজ দি শৰ্ট ফৰ্ম অফ দি নেমফি ডেভেলপমেণ্ট এজেঞ্চি অকে এতিয়া এ পি এফ বি চি ফুল ফৰ্ম কি হয় আছাম প্ৰজেক্ট অন ফৰেষ্ট এণ্ড বায়'ডাইভাৰ্চিটি কনজাৰভচন আৰু এইটো কোনে ইমপ্লিমেণ্ট কৰিছে এইটো এটা ফৰেন ডেভেলপমেণ্ট এজেঞ্চিয়ে ইমপ্লিমেণ্ট কৰিছে আৰু সেই ফৰেন ডেভেলপমেণ্ট এজেঞ্চিৰ যোনটো নাম নামৰ শ্বৰ্ট ফৰ্ম কি হয় সেয়া সুধিছে চ' ফৰ্ম ডি অপশ্যন অপচন নাম্বাৰ চি এ ডি উইল বি দি কাৰেক্ট আনচাৰ আৰু এই এ এফ ডি ফুল ফ্ৰৰ্ম কি হয় এজেঞ্চি এজেঞ্চে ফ্ৰেঞ্চাইজে দি ডেভেলপমেণ্ট ডি ই এল অ' পি পি এম ই এন ডি ডেভেলপমেণ্ট আৰু ক'ৰ হয় ইট ইজ ইট বিলংছ টু ফ্ৰান্স আৰু তাৰ হেডপটাৰ ক'ত আছে পেৰিছত এণ্ড ইট ইজ এ কাইণ্ড অফ কি হয় ফাইনেন্সিয়েল ইনষ্টিটিউচন অপচন নাম্বাৰ চি উইল বি ডি কাৰেট আনচাৰ কুৱেশ্যন নম্বৰ থাৰ্টি নাইন শ্বিলং খংটং দ্যা এনচেণ্টিং উইচলিং ভিলেজ নেচল ইন দি ইষ্ট খাচী হিলছ অফ মেঘালয়া হেজ বিন অনাৰ্ড উইথ দা অ'কে শ্বিলং খংটং কি হয় এখন গাঁও হয় আৰু সেই গাঁওখন ক'ত আছে ইষ্ট খাছী হিলছ অফ মেঘালয় আৰু তাৰ কিহেৰে অনাৰ কৰিছে ইট ইজ অনাৰ্ড উইথ বেষ্ট টুৰিজিম ভিলেজ ব্ৰঞ্জ এৱাৰ্ড ইন টু টু থাউজেণ্ড টুৱেণ্টি থ্ৰী অপচন নাম্বাৰ এ উইল বি ডি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি হুইচ ইজ দি অনলি ৰেইন ফৰেষ্ট ইন আছাম ইট ইজ দি অপচন নাম্বাৰ চি ডিহিং পাটকাই উইল বি দি কাৰেক্ট আনচাৰ এতিয়া মোক আপোনালোকে জনাব যে এই দিহিং পাটকাই ৱাইল্ড লাইফ চেংচুৰি কোনটো ডিষ্ট্ৰিক আছে ইয়াৰ এৰিয়া কিমান আৰু ইয়াত কি এনিমেল কি মানে কোনটো এনিমেলৰ কাৰণে ই পপুলাৰ হয় মোক আপোনালোকে কমেণ্টত জনাব কিয় এইকেইটা কুৱেশ্যন ফ্ৰম গ্ৰেড থ্ৰী পইণ্ট অফ ভিউ বহুত ইম্পৰ্টেণ্ট হয় কুৱেশ্যন নাম্বাৰ ফৰ্টি ওৱান পাৰ্বতী বৰুৱা এই লেডি ফ্ৰম ধুবুৰী আছাম হেজ বিন চিলেক্টেড ফৰ দি প্ৰেষ্টিজিয়াছ পদ্মা এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ চি ইজ বেষ্ট নৌন এজ দ্য অ'কে পাৰ্বতী বৰুৱা ক'ৰ পৰা বিলং কৰে ধু ধুবুৰী ডিষ্ট্ৰিক্টৰ পৰা বিলং কৰে আৰু তেওঁ কিহৰ কাৰণে আমাৰ চিলেক্ট কৰা হৈছে চি হেজ বিন চিলেক্টেড ফৰ পদ্মা এৱাৰ্ড আৰু চি ইজ বেজ ন'ন এজ দ্য ফাৰ্ষ্ট ফিমেল মাউথ ইন দি কাণ্ট্ৰি টু বি এ ফিমেল মাউথ হু বি কেন টেনিং দ্য টকাৰ্ছ এট দি এজ অফ ফৰ্টিন তেওঁ ইণ্ডিয়াৰ প্ৰথম ফিমেল মাউথ হয় আৰু মাউথ মানে কি হয় আমাৰ হাতীৰ হাতী যোনে ৰাইড কৰে বা ট্ৰেইন কৰে সেই তেনেকুৱা মানুহবোৰক আমাৰ মাউথ বুলি জনা যায় ছ' এইটো কোনটো কাৰেক্ট হ'ব অপচন নাম্বাৰ এ উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি টু হু ফ্ৰম দি বিল' মেনচন পাৰ্চনেলিটিজ ইজ নৌন এজ চিৰাং কে কৃষি চিৰাগ চিৰাং কে কৃষি চিৰাগ বুলি তাক জনা যায় সেয়া সুধিছে ছ' ফ্ৰম দি অপশ্যন কোনটো হ'ব অপচন নাম্বাৰ বি সৰ্বেশ্বৰ বসুমতাৰী উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ ফৰ্টি থ্ৰী হুইচ হব দি ফল'ই নেশ্যনেল পাৰ্ক ইন আছাম হেজ বাউণ্ডেৰী উইত দি চংকোচ ৰিভাৰ অন দি ৱেষ্ট এলং উইথ দি ইণ্টাৰ ষ্টেট বাউণ্ডেৰী অফ ৱেষ্ট বেংগল চ' ফ্ৰম দি অপশ্যন কোনটো অপশ্যন নম্বৰ চি ৰাইমনা নেশ্যনেল পাৰ্ক উইল বি দি কাৰেট আনচাৰ এতিয়া মোক আপোনালোকে ক'ব যে ৰায়মনা নেশ্যনেল পাৰ্কে নেশ্যনেল পাৰ্কৰ ষ্টেটাছ কেতিয়া পালে আৰু ৰায়মনা নেশ্যনেল পাৰ্কৰ ট'টেল এৰিয়া কিমান আৰু ৰায়মনা নেশ্যনেল পাৰ্ক কোনটো এনিমেলৰ কাৰণে বিখ্যাত মোক সেইটো আপোনালোকে কমেণ্টত জনাব নেক্সট কুৱেশ্যন দ্য চিক্ক' মুভমেণ্ট ইজ ৰিলেটেড টু হুইচ ডিভিজন অফ দ্য হিমালয়ে সেইটো ইজি আহি থাকে অপশ্যন এ গাৰৱাল ৰিজন উইল বি দি কাৰেট আনচাৰ আৰু এই চিককো মুভমেণ্টটো কি হয় আৰু কিহৰ লগত জড়িত মোক সেইটো আপোনালোকে কমেণ্টত কমেণ্ট কৰি জনাব কপশ্যন নাম্বাৰ ফৰ্টি ফাইভ দ্য ফ অফ স্পেৰো ইজ এ অট'বায়োগ্ৰাফী অফ এন ইণ্ডিয়ান অৰ্ণলজিষ্ট এতিয়া অৰ্ণলজিষ্ট মানে কি ওৱান হু ষ্টাডি বাৰ্ডছ এণ্ড নেচাৰেলিষ্ট হু ইজ ন'ন এজ এ বাৰ্ড মেন অফ ইণ্ডিয়া হি ইজ নান আদাৰ দেন অপচন নাম্বাৰ ডি চালি মালি উইল বি দি কাৰেট আনচাৰ চ' বাৰ্ডমেন অফ ইণ্ডিয়া বুলি তাক জনা যায় চালি মালিক জনা যায় আৰু ফল অফ স্পেৰ যোন যোনখন বুক হয় সেই বুকখন তেওঁৰ কি হয় তেওঁৰ অট' বায়োগ্ৰাফী হয় সেইকেইটা ইম্পৰ্টেণ্ট হয় নোট ডাউন কৰি থ'ব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফৰ্টি ছিক্স চুজ দি পেয়াৰ ইন হুইচ দি ৱৰ্ড আৰ ডিফাৰেণ্টলি ৰিলেটেড ফ্ৰম দি ৰেষ্ট থাকে কোনটো অশ্যন বেলেগ হয় সেয়া হৈছে মেলেৰিয়া স্কচ বা প্ৰটোজোৱা টাইফইড স্কচ বা বেক্টেৰিয়া পলিঅ' স্কচ বা কাইণ্ড অফ ভাইৰাছ কিন্তু ইষ্ট এণ্ড ফাংগি এইকেইটা আমাৰ বেমাৰ আৰু তাৰ ৰিলেটেড অৰ্গেনিজম নহয় চ' অপশ্যন নম্বৰ বি উইল বি দি ৰাইট আনচাৰ এইটো অপশ্যন মানে বাকীকেইটা অপশ্যনকৈ বেলেগ কুৱেশ্যন নাম্বাৰ ফৰ্টি ছেভেন ইয়াত কৈছে যে ওৱান মৰ্ণিং উদয় এণ্ড বিশাল ৱেৰ টকিং টু ইচ আদাৰ ফেচ টু ফেচ এট এ ক্ৰচিং ইফ বিশাল চেড' ৱাছ একজেক্টলি তুমি লেফট অফ উদায় উইথ ডাইৰেকশ্যন ৱাজ উদায় ফেচিং চ' মৰ্ণিঙত মৰ্ণিঙত ধৰি লওক এনেকুৱা হয় চ' মৰ্ণিঙত যদি চানটো আমাৰ ইষ্টত ওলায় ইষ্টত যদি চানটো ওলায় ইষ্টত এনেকৈ চানটো ওলাব চ' এইফালে আহিলে নৰ্থ এইফালে আহিলে আমাৰ ৱেষ্ট চৰি ৱেষ্ট আৰু এইফালে আহিলে চাউথ এতিয়া কৈছে যে বিশাল এণ্ড উদয় ৱে টকিং টু ইচ চাদাৰ ফেচ টু ফেচ চ' বিশাল এইটো আৰু এয়া উদয় এয়া বিশাল এয়া উদয় চ' এতিয়া উদয়ে ধৰি লৈছোঁ উদয়ে আমাৰ ফেচ কৰি আছে উদয়ে আমাৰ ফেচ কৰি আছে নৰ্থৰ ফালে আৰু ধৰি লৈছোঁ বিশালে আমাৰ ফেচ কৰি আছে ছাউথৰফালে চ' এতিয়া উদয়ে যদি নৰ্থৰ ফালে ফেচ কৰি আছে উদয়ৰ ৰাইট ছাইড কোনটো হয় এইটো হ'ল উদয় ৰাইট এয়া হ'ল উদয়ৰ লেফ্ট আৰু বিশাল যদি চাউথৰ ফালে ফেচ কৰি আছে চ' বি বিশালৰ ৰাইট টু এইটো আৰু বিশালৰ লেফ্ট টু এইটো এতিয়া যেতিয়া বেলিটো এনেকৈ মৰ্ণিং ইষ্টত ওলাইছে আৰু ছান দেৰিখিনি যাব এনেকৈ যদি চান দেৰিখিনি এনেকৈ যায় যোনটো যোনটো আমাৰ আছে উদয় উদয়ৰ গাৰ চাহটো কোনফালে পৰিব এইফালে পৰিব আৰু ঠিক এইদৰে বিশালৰ গাৰ চাহটো কোনফালে পৰিব এইটো চাইডে পৰিব এতিয়া আমাৰ কুৱেশ্যনত কি কৈছে ইফ বিশাল চেড'ৱা ৱাছ একজেক্টলি টু ডি লেফ্ট অফ উদয় এতিয়া বিশালৰ যোনটো শ্বেড'টো আছে এইফালে এই শ্বেড'টো এতিয়া উদয়ৰ লেফ্ট চাইড হয়নে এই উদয়ৰ ৰাইট চাইডেতো নহয় এই উদয়ৰ লেফ্ট চাইডেহে পৰিছে চ' আমাৰ কণ্ডিশ্যনটো কি মিলি গ'ল এতিয়া আমাৰ কৈছে যে ই বিশাল শ্বেড' ৱাজ একজেক্টলি টু ডি লেফ্ট অফ উদয় উইচ ডাইৰেকশ্যন ৱাজ উদয় ফেচিং এতিয়া বিশালৰ ছাঁটো উদয়ৰ লেফ্ট ছাইডে পৰিলে চ' বিশালৰ ছাঁটো পৰিছিলে এইফালে যোনটো আমাৰ উদয়ৰ পইণ্ট অফ ভিউৰ পৰা উদয়ৰ লেফ্ট চাইডে পৰিছে চ' এতিয়া আমাক সুধিছে যে উদয়ে কোনফালে ফেচ কৰি আছে চ' আমি কনিডাৰ কৰিছিলোঁ উদয়ে যিহেতু নৰ্থফালে ফেচ কৰি আছে চ' নৰ্থ উইল বি দি কাইট আনচাৰ অপশ্যন নামৰ চি উই বি দি কাইট আনচাৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ফৰ্টি এইটত আমাক সুধিছে ৰাছিক ৱাক্ছ টেণ্টি মিটাৰ টুৱাৰ্ছ নৰ্থ চ' আমি এইটো আঁকি ল'মচোন এয়া আমাৰ ইষ্ট ৱেষ্ট নৰ্থ ছাউথ ধৰি লওঁক পইণ্টৰ পৰা ষ্টাৰ্ট কৰিছে কৈছিলে ৰচিকে টুৱেণ্টি মিটাৰ গ'ল নৰ্থ চ' টুৱেণ্টি মিটাৰ গ'ল নৰ্থ তাৰপৰা ৰাইট টাৰ্ণ ল'লে ৰাইট টাৰ্ণটো হ'ব তাত এতিয়া ৰাইটেই হ'ব লেফটতে হ'ব চ' ৰাট টাৰ্ণ ল'লে আৰু কিমান ৱাক কৰিলে ত্ৰিছ মিটাৰ চ' ধৰি লওঁ এয়া আমাৰ ত্ৰিছ মিটাৰ গ'ল ত্ৰিছ মিটাৰ এতিয়া ৰাইট কোনটো এয়া ৰাইট আৰু এয়া লেফ্ট তাৰপৰা সি কি কি কৰিলে ৰাইট টাৰ্ণ ল'লে আৰু কিমান দূৰ আহিলে থাৰ্টি ফাইভ মিটাৰ আহিলে চ' ৰাইট টাৰ্ণ লৈ থাৰ্টি ফাইভ মিটাৰ আহিলে চ' ইয়াৰ পৰা ইয়ালৈ টুৱেণ্টি টু হ'লেই আৰু প্লাছ ইমান আহিলে প্লাছ হ'ব ফিফটিন চ' এইটো টুৱেণ্টি প্লাছ ফিফটিন মানে অল ট'টেল থাৰ্টি ফাইভ মিটাৰ আহিলে দেন সি টাৰ্ণ লেফ্ট এণ্ড ৱাক ফিফটিন মিটাৰ এতিয়া ৰাছিকৰ কাৰণে ৰাইট এটো লেফ্ট এইটো চ' এতিয়া কি কৰিলে লেফ্ট টাৰ্ণ ল'লে লেফ্ট টাৰ্ণ লৈ আকৌ কিমান দূৰ খোজকাঢ়িলে ফিফটিন মিটাৰ চ' ধৰিছোঁ ফিফটিন মিটাৰ খোজকাঢ়িলে এতিয়া কি হ'ব এতিয়া ৰাইট এইটো লেফ্ট এটো আকৌ আকৌ এতিয়া কি কৰিছে ফাইনেলি সি টাৰ্ণছ লেফ্ট এণ্ড ৱাক ফিফটিন মিটাৰ আকৌ লেফ্ট টাৰ্ণ ল'লে আৰু কিমান দূৰ গ'ল ফিফটিন মিটাৰ গ'ল এনেকৈ আকৌ এইটো ফিফটিন মিটাৰ কভাৰ কৰিলে এতিয়া আমাক সুধিছে যে ইন হুইচ ডাইৰেকশ্যন এণ্ড হাউ মেনি মিটাৰ ইজ হি ফ্ৰম দি ষ্টাৰ্টিং পজিশ্যন এতিয়া এই ষ্টাৰ্টিং পজিশ্যনৰ পৰা এই যোনটো ফাইনেল পজিশ্যন তাৰ ডিষ্টেঞ্চ কিমান আৰু এই যোনটো ষ্টাৰ্টিং পজিশ্যনৰ ৰেছপেক্টিভত এই ফাইনেল পজিশ্যনটো কোনটো ডাইৰেকশ্যন আছে চ' এই ষ্টাৰ্টিং পইণ্টৰ ৰেচপেক্টিভত এই ফাইনেল পজিশ্যন যোনটো আমাৰ ধৰি লৈছোঁ এ বুলি এই এটো আমাৰ কোন ছাইডত আছে ইষ্টত আছে ইষ্টত আছে সেইটো গম পালোঁ আৰু ডিষ্টেঞ্চ কিমান ডিষ্টেঞ্চ এতিয়া এ টো আৰু এইটো সমান হ'ব চ' এইটো থাৰ্টি আৰু এইটো এ টু আৰু এইটো ছেইম হ'ব চ' ফিফটিন চ' থাৰ্টি প্লাছ ফিফটিন কিমান হ'ব ফৰ্টি ফাইভ চ' অপশ্যন নাম্বাৰ ডি ফৰ্টি ফাইভ মিটাৰ ইষ্ট উইল বি দি কাৰেক্ট আনচাৰ এইখিনি কৰোঁতে এনেকুৱা মানে ডাইৰেকশ্যন বেজ অংক কৰোঁতে সদায় নিজকে ইয়াত প্লেচ কৰি কৰিবচোন ধৰি লওক আপুনি বোলে গ'ল ইয়ালৈ এতিয়া যদি আপুনি যদি নিজকে যদি নৰ্থ ছাইডে ফেচ কৰি আছোঁ বুলি যদি এজিউম কৰি লয় আপুনি ডাইৰেক্ট গম পাই যাব যে আপোনাৰ ৰাইটটো হেৰি তাৰ কাৰণে ৰাইট আৰু আপোনাৰ লেফটটোত তাৰ কাৰণে লেফ্ট তেনেকৈ নিজকে তাত প্লেচ কৰি যদি অংকটো কৰে বহুত ইজি হৈ যায় চ' এইটো অপশ্যন নাম্বাৰ ডি উইল বি দি কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন আমাক কি কৈছে ফিল্মডি ব্লেংক এইটো ইজি হ'ব এছ টি এছ চি ডি টি এফ ইউ জি এছ এনেকুৱা কি আছে এতিয়া এছৰ পৰা টি এছ প্লাছ ওৱান কৰিলে আমি টি পাওঁ নেক্সট নেক্সট কি আহে এছ টি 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 পিছত কি আহে ইউ আহে চ' প্লাছ ওৱান কৰিলে ইউ চ' নে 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 নেক্সটটো কি আহিব ইয়াত আহিব প্লাছ ওৱান কৰিলে ইয়াত কি হ'ব ভি আহিব আকৌ ভি প্লাছ ওৱান কৰোঁতে আমি কি পাইছোঁ পালোঁ ডাব্লিউ পালোঁ চ' ফাৰ্ষ্টটো হৈ গ'ল নেক্সট নেক্সটটো চাওঁ নেক্সট চি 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 পিছত কি আহে ডি ই চ' চি প্লাছ টু কৰিলে আমি কি পাওঁ ই পাওঁ চ' চি প্লাছ টু কৰোঁতে আমি পাইছোঁ ই আকৌ ই এফ জি ই প্লাছ টু কৰিলে আমি কি পালোঁ জি পালোঁ চ' ই প্লাছ টু কৰিছোঁ জি জি পালোঁ ছ' এতিয়া আমি কি কৰিম কি আমি জি প্লাছ টু কৰিম জি প্লাছ টু চ' ই এফ জি এইচ আই চ' ইয়াত কি আহি ভি নেক্সট আহিব আই এতিয়া ভি আৰু আই থকা অপশ্যন কোনটো আছে অপশ্যন কোনটো আছে এতিয়া অপশ্যন চিটো আছে চ' আমি তিনি নম্বৰটো তেতিয়া আমি নকৰিলেও হৈ যাব অপশ্যন নাম্বাৰ চি উই বি ডি কাৰেক আঞ্চাৰ যদি অপশ্যন যদি ভি আই থকা যদি বেলেগ এটা অপশ্যন দিয়া দিন তেতিয়া আমি থাৰ্ড নম্বৰ লেটাৰটোৰ কাৰণে কৰিব লগা হ'ল দিন কিন্তু যিহেতু নাই চ' দৰকাৰ নাই হৈ যাব নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন কৈছে যে এ বি চি ডি এণ্ড ই আৰ চিটিং অন এ বেঞ্চ অ'কে আমি ধৰি লৈছোঁ বেঞ্চ এখন আছে আৰু সকলোখিনি আমি ধৰিছোঁ নৰ্থ ছাইডে ফেচ কৰি আছে চ' যদি নৰ্থ চাইডে ফে ফেচ কৰি আছে তেওঁলোকৰ কাৰণে ৰাইটটো হ'ব ধৰি ধৰি লওঁ যদি নৰ্থ চাইডে যদি কোনোবা এনেকৈ বহি আছে তাৰ লেফ্টটো হ'ব এইটো আৰু ৰাইটটো হ'ব এইটো চ' এতিয়া কৈছে যে ই চিটিং নেক্সট টু বি চি চিটিং নেক্সট টু ডি ডি ইজ নট চিটিং উইথ ই চ' আমি এবাৰ পঢ়ি চাওঁ ডি ইজ নট চিটিং উইথ বি উইথ ই হুই ইজ অন দি লেফ্ট এণ্ড অফ দি বেঞ্চ চ' আমি এটা ফাৰ্ষ্ট এটা কনফাৰ্ম পজিশ্যন পাই গ'লো ই ইজ নট ই ই হু ইজ অন দি লেফ্ট এণ্ড অফ দি বেঞ্চ চ' একেবাৰে লেফ্ট এণ্ডত কোন আছে ই আছে সেইটো আমি গম পাই গ'লোঁ তাৰপৰা কৈছিলে চি ইজ অন দি ছেকেণ্ড পজিশ্যন ফ্ৰম দি ৰাইট চ' চিৰ যোনটো পজিশ্যন আমি হয়তো কনফাৰ্মকৈ পাই গ'লো ইয়াত এটা আছে তাৰ নেক্সটত কি হ'ব নেক্সটত আহিব চি এতিয়া আমাৰ কি থাক থাকি লাগে আমাৰ এ বি চি ডি ই আছিলে চ' ই পজিশ্যন ফিক্স হৈ গ'ল চি পজিশ্যন ফিক্স হৈ গ'ল নেক্সট নেক্সট কৈছে যে এ ইজ টু দি ৰাইট অফ বি এণ্ড ই এণ্ড চি আৰ চিটিং টুগেডাৰ চ' এতিয়া আমাৰ কৈছে যে এ ইজ টু দি ৰাইট অফ বি এ যোনটো আখৰ হয় সি বি ৰ ৰাইট চাইডে আছে আৰু ই ৰো ৰাইট চাইডে আছে মানে এ হয়তো ইয়াত বহিব ইয়াত বহিব নহ'লে ইয়াত বহিব আৰু কৈছে যে এ এণ্ড চি আৰ চিটিং টুগেডাৰ ইয়াৰ উপৰিও আমি এটা পাইছোঁ যে ডি ইজ নট চিটিং উইথ ই চ' ডি আমাৰ ইয়াত বহিব নোৱাৰে কিন্তু ইয়াত আৰু ইয়াত পাৰিব আৰু তাৰ উপৰিও কৈছে যে এ ই চিটিং নেক্সট টু বি এ আৰু বি য'ত বহে এ আৰু বি আমাৰ একেলগে বহিব বুলি কৈছে চ' ইয়াত যিহেতু এ আৰ বি একেলগে বহিবলৈ জেগা নায়েই চ' এ আৰ বি ক'ত বহিব এ আৰ বি এই দুটা স্পেচতে বহিব চ' আমাৰ থাকিলে কি কি ডি ডি থাকিলে চ' ডি টো বহিব আমাৰ ইয়াত চ' ডি পজিশ্যন ফিক্স হৈ গ'ল নেক্সট আমাৰ কৈছে যে এই লাষ্ট লাইনটো চাওঁ এ এন চি আৰ চিটিং টুগেডাৰ এতিয়া কৈছে যে এ এন চি এন চি ও আমাৰ একেলগে বহি আছে বুলি কৈছে যিহেতু চিৰ লগত এক ছাইডে দি আহিয়ে গ'ল এতিয়া চিৰ লগত একেলগে যদি বহিবলৈ পাৰে তেনে কোনটো পজিশ্যনত বহিব লাগিব এইটো পজিশ্যনত বহিব লাগিব এ আৰু থাকিলে কি বি চ' বিটো ইয়াত আহি গ'ল চ' আমাৰ এতিয়া পেটাৰ্ণটো কেনেকৈ আহিলে ই বি এ চি ডি চ' আমাক কি সুধিছে হুইচ পজিশ্যন ইজ এ চিটিং এ কোনটো পজিশ্যনত বহি আছে সেইটো সুধিছে চ' এ বহি আছে ক'ত বিটুইন বি এন চি চ' বিটুইন বি এন চি অপশ্যন নাম্বাৰ বি উইল বি ডি ৰাইট আনচাৰ নেক্সট কুৱেশ্যন এৰেঞ্জ দি ৱৰ্ড ডিবেণ্ড বিল' ইন এ মিনিংফুল ছিকুৱেন্স অ'কে প্ৰথম কি হয় প্ৰথম আমাৰ হ'ব পপুলেশ্যন বাঢ়িব চ' প্ৰথম বাঢ়িব আমাৰ পপুলেশ্যন পপুলেশ্যন বাঢ়িলে কি হ'ব আমাৰ আনএমপ্লইমেণ্ট বাঢ়িব পপুলেশ্যন বাঢ়িলে আমাৰ আন এমপ্লয়মেণ্ট বাঢ়িব আন এমপ্লয়মেণ্ট যেতিয়া মানুহখিনি যেতিয়া এম্প্লয়মেণ্ট নহ'ব তেতিয়া কি হ'ব আমাৰ প্ৰভাৰ্টি বাঢ়িব আৰু যেতিয়া পভাৰ্টি বাঢ়িব তেতিয়া মানুহে প্ৰপাৰ হেল্থ কেয়াৰ ফেচিলিটিছ নাপাব আৰু তেতিয়া আমাৰ কি হ'ব মানুহখিনিৰ ডিজিজ বাঢ়িব আৰু যেতিয়া ডিজিজ বাঢ়িব তেতিয়া আমাৰ কি হ'ব ডেথো বাঢ়িব চ' টু ফ'ৰ ওৱান ফাইভ থ্ৰী এইটো পেটাৰ্ণ থমটো আছে অপচন নাম্বাৰ চি উইল বি দি কাৰেক্ট আনচাৰ ছ' নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ফিফটি টু কাপ লিভ বাৰ্থ কি হ'ব অপচন নম্বৰ এ বি উইল বি দি কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন কৈছে যে এ প্লাছ বি মিনছ এ ইজ দি ব্ৰাদাৰ বি এ মাইনাছ বি মিনছ এ ইজ দি চিষ্টাৰ অফ বি এণ্ড এ ইন টু বি মিনচ এ ইজ দি ফাদাৰ বি ডেন উইচ অফ বি ফলিং মিনছ চি ইজ দি চান অফ এম চ' চি যে চানৰ চি যে এমৰ চান হয় সেইটো তলৰ কোনটো ফৰ্মুলাই বুজাইছে সেয়া সুধিছে চ' মই কেইটা চল্ভ চল্ভ কৰিলোঁ তাৰ ভিতৰত মই অপশ্যন নাম্বাৰ ডিটো ডাইৰেক্ট মই কৈ দিছোঁ কেনেকৈ হ'ল আমাক কি দিয়া আছে এম ইন টু এন মাইনাছ চি প্লাছ এফ এতিয়া এম ইন টু এন মানে কি এম ইন টু এন মানে হৈছে এম ইজ দি ফাডাৰ অফ এন এম এনৰ কি হয় ফাদাৰ হয় সেইটো আমি গম পালোঁ নেক্সট নেক্সট কি দিয়া আছে এন মাইনাছ চি এন মাইনাছ চি মানে কি এন মাইনাছ ই মানে কি এ মাইনাছ বি আছিল এ ইজ দি চিষ্টাৰ অফ বি চ' এন মাইনাছ চি মানে কি এন ইজ দি চি চিষ্টাৰ অফ চি চ' এন চিৰ ছিষ্টাৰ্ট হয় চ' এনৰ যোনটো জেণ্ডাৰ জেণ্ডাৰটো কি হয় ফিমেল আৰু চিৰ জেণ্ডাৰটো আমাৰ এতিয়ালৈকে ক কনফাৰ্ম হোৱা নাই যিহেতু এন চি ছিষ্টাৰ্ট হয় চ' এম চিৰ কি হয় ফাদাৰো হয় সেইটো আমি ডাইৰেক্ট গম পাই গ'লোঁ কিন্তু আমাৰ এতিয়া কি কনফাৰ্ম হোৱা নাই যিহেতু চিৰ জেণ্ডাৰটো কনফাৰ্ম হোৱা নাই চ' আমি যিহেতু ছম যে হয় সেইটো আমি হেৰি প্ৰুভ কৰিব পৰা নাই এতিয়ালৈকে নেক্সট চাওঁ নেক্সট আমাৰ দি আছে চি প্লাছ এফ এতিয়া চি প্লাছ এফ এতিয়া চ' এ প্লাছ বি মানে কি এ ইজ ডি ব্ৰাডাৰ বি চ' চি প্লাছ এফ মানে কি চি ইজ ডি ব্ৰাদাৰ অফ এফ চ' চিৰ যোনটো জেণ্ডাৰ আমি কি গম পাই গ'লোঁ চিৰ জেণ্ডাৰ হ'ল মেইল আৰু এফৰ ফাডাৰো কোন হয় এম এ হয় সেইটো আমি এতিয়া গম পাই গ'লোঁ কিন্তু আমাৰ এতিয়ালৈকে এমৰ যোনটো জেণ্ডাৰ অঁ এম কৈছোঁ এফৰ যোনটো জেণ্ডাৰ সেইটো আমাৰ হেৰি কনফাৰ্ম নহ'ল আৰু সেইটো আমাৰ দৰ দৰকাৰো নাই আমাৰ চিৰ জেণ্ডাৰটোলৈকে আমাৰ দৰকাৰ আছিল চ' আমি চিৰ যোনটো জেণ্ডাৰ আমি গম পাই গ'লো কি হয় মেইল কিয়নো চি প্লাছ এফ মানে কি চি ইজ ডি ব্ৰাডাৰ অফ এফ চ' এতিয়া আমাৰ প্ৰুফ হৈ গ'ল যে চি এমৰ কি হয় চান হয় চবচন নাম্বাৰ ডি উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ ফিফটি ফ'ৰ কুৱেশ্যন নম্বৰ ফিফটি ফ'ৰ যদি আমি চাওঁ এতিয়া দুটা ডাইচ এনেকৈ দিয়া আছে টুৰ এগেনষ্টত কি আছে টুৰ এগেনষ্টত ছিক্স আছে ওৱানৰ এগেনষ্টত কি আছে ফাইভ চ' টুৰ এগেনষ্টত ছিক্স আছে ওৱানৰ এগেনষ্টত ফাইভ আছে চ' থাকিলগৈ কি থাকিলগৈ থ্ৰি আৰু ফ'ৰ চ' এতিয়া কি দিছে হুইচ ডিজিট উইল এপিয়াৰ অন দি ফেচ অপজিটটো দি ফেচ উই নাম্বাৰ ফ'ৰ চ' থ্ৰী আৰু ফ'ৰ থাকিলে অপশ্যম্বৰ এ থ্ৰী উইল বি দি কাৰেট আনচাৰ মানে ফ'ৰৰ যোনটো অপ'জিট ফেচত কোনটো নাম্বাৰ হ'ব থ্ৰী হ'ব এইটোৱে হ'ল আমাৰ এন্সাৰ কুৱেশ্যন নম্বৰ ফিফটি ফাইভ পপুলেশ্যন ইনক্ৰিজ কাপল উইথ ডিপ্লিটিং ৰিচ'ৰ্চেছ ইজ গয়িং টু বি দি চিনাৰিঅ' অফ মেনি ডেভলপিং কাণ্ট্ৰিজ ইন ডিছ টু কাম কংক্লুজন দিয়া আছে দ পপুলেশ্যন অফ ডেভেলপিং কাণ্ট্ৰিজ উইল নট কণ্টিনিউ টু ইনক্ৰিজ ইন ফিউচাৰ ষ্টেটমেণ্টটো দিয়া আছে ইট উইল বি ভেৰি ডিফিকাল্ট ফৰ গভাৰ্ণমেণ্ট অফ ডেভলপিং কাণ্ট্ৰিজ টু প্ৰভাইড দিছ পিপল লিচিন কোৱাই ইয়াত আমাক কৈছে যে ডেভলপিং কাণ্ট্ৰিজবোৰত প পপুলেশ্যন ইনক্ৰিজটো বহুত বাঢ়িছে আৰু যোনটো মানে আমাৰ ৰিছ'ৰ্চ হয় সেইটো মানে ডিপ্লিট হোৱা ষ্টাৰ্ট ষ্টাৰ্ট হৈছে ছ' কনক্লোজনত দিছে যে দ পপুলেশ্যন অফ ডেভেলপিং কাণ্ট্ৰিজ উইল নট কণ্টিনিউ টু ইনক্ৰিজ এইটো নহয় এইটো ডেভলপিং কাণ্ট্ৰিজত পপুলেশ্যনটো বাঢ়িয়ে গৈ থাকে যেনেকৈ আমাৰ এতিয়া যোনটো আমাৰ ইণ্ডিয়াৰ টেষ্ট ইণ্ডিয়াত এতিয়া ইমান পপুলেশ্যন হোৱাৰ পাছতো আমাৰ যোনটো পপুলেশ্যন বাঢ়িয়ে গৈছে চ' এইটো কনক্লুজনটো ফ'ল' নকৰে কনক্লুজন অঁ ছৰি কনক্লুজন ওৱানটো ফ'ল' নকৰে কংক্লুজন টুটোত কৈছে ইট উইল বি ভেৰি ডিফিকাল্ট ফৰ দি গভেণ্ট অফ ডেভলপিং কাণ্ট্ৰিছ টু প্ৰভাইড ইটছ পিপল ডিচেণ্ট কোৱালিটি অফ লাইফ এইটো ট্ৰু হয় কাৰণ কি হ'ল কিয়নো আমাৰ ৰিচৰ্চেছখিনি কম হৈ গৈছে আৰু মানুহ বাঢ়ি গৈছে চ' গভাৰমেণ্টৰ কাৰণে বহুত দিগদাৰ হয় হ'ব মানে মানুহখিনিক মানে এটা ডিচেণ্ট কোৱালিটি অফ লাইফ দিব লাগে চ' অনলি কনক্লুজন টু ফ'ল'ছ অপচন নাম্বাৰ বি উইল বি দি ৰা কাইট আনচাৰ নেক্সট কুৱেশ্যন ইফ ইউ ট্ৰেভেল মি আই উইল শ্লেপ ইউ এ মাদাৰ ৱৰ্ণছ আৰ চাইল্ড এজামচন উইথ ৱাৰ্ণিং দ্য চাইল্ড মে ষ্টপ ট্ৰেভেলিং হাৰ অল চিলড্ৰেন আৰ বেচিকেলি নটি চ' এজনী মায়ে নিজৰ মানে চাইল্ডক মানে ক'লে যে তই যদি মোক বেছি দিগদাৰ কৰি থোক শ্বৰ মাৰি দিম বুলি ক'লে এতিয়া আমাৰ এতিয়া সেইটোক গালি দিয়াৰ পিছত এতিয়া আমাৰ দুটা এজামচন দিয়া হৈছে যে সেই গালিটো দিয়াৰ পিছত তেওঁৰ চাইল্ডে মানে তেওঁক দিগদাৰ কৰাটো বন্ধ কৰি দিব পাৰে সেইটো পাৰে ইট ইজ ট্ৰুফ তাৰপৰা যোনটো ছেকেণ্ড আমাৰ দিয়া আছে ছেকেণ্ড যোনটো এজামচন তাত কৈছে যে অল চিলড্ৰেন আৰ বেচিকেলি নটি গোটেই যিমান মানে চিলড্ৰেন আছে তেওঁলোক সকলোৱে নটি সেইটোতো এপ্লাই নকৰে কিয়নো কিছুমান বহুত ঠাণ্ডা মুণ্ডাও দেখিবলৈ পোৱা যায় চ' এইটো আমাৰ ফ'ল' নকৰে ছ' অনলি এজামচন ওৱান ইজ কাৰেক্ট চ' অপশ্যন নাম্বাৰ এ উইল বি ডি কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফিফটি চেভেন দা টেম্পেচাৰ মানডে ৱাজ লোৱাৰ দেন অন টিউজডে চ' মানডে টেমেচাৰটো টিউজডেডেডেডেডেডকে কম বুলি কৈছে দা টেম্পেচাৰ ৱেনেজ ডে ৱাজ লোৱাৰ দেন অন টিউজডেজ আৰু ৱেনেজড ডে' টেমেচাৰটো টিউজডেতে কম বুলি কৈছে দা টেম্পেৰেচাৰ মানডে ৱাজ হায়াৰ দেন অন ৱেনেজডে বা নেক্সট কৈছে দা টেম্পেৰেচাৰ অন মানডে টেম্পেৰেচাৰ অন মানডে সেইটো আমাৰ ৱেনেজ ডেটকৈ বেছি বুলি কৈছে এতিয়া আমাক সুধিছে ইফ দি ফাৰ্ষ্ট টু ষ্টেটমেণ্ট আৰ ট্ৰু দেন দি থাৰ্ড ষ্টেটমেণ্ট ইজ মানে আমাৰ একেবাৰে কনফাৰ্ম কেছটো আছে যে মানডেৰ টে টেম্পেৰেচাৰটো টিউজেটকে কম আৰু ৱেনেজ ডেৰ টেম্পেৰেচাৰটো টিউজেটকে কম যদি এই দুটা যদি আমি কনফাৰ্মকৈ গম পাওঁ তেন্তে আমি কি ডাইৰেক্ট কৈ দিব পাৰিম নি যে মান্ডেৰ টেম্পৰেচাৰটো চৰি ৱেনেজ ডেৰ টেম্পেৰেচাৰটো মানডেতকৈ কম সেইটো আমি ডাইৰেক্ট কৰি দিব পাৰোঁ নেকি নোৱাৰোঁ কাৰণ ইয়াৰ কাৰণে আমাৰ একো কেছ দিয়াই নাই ছ' দেনি থাৰ্ড ষ্টেট ইজ অপশ্যন নাম্বাৰ চি কেনট বি ডিটাৰমাইন মানে মানে এনেকুৱা কৈছে যে ৰাম ৰাম আমাৰ ধৰি লওঁ ৰাম আমাৰ ৰাজীৱটকে হাইটত সৰু ৰাজীৱটকে হাইটত সৰু বুলি কৈছে নেক্সট কৈছে যে বলৰাম বলৰামো আমাৰ ৰাজীৱতকৈ হাইটটো কম সেইটো আমাৰ মানে প্ৰুফ হয় ঠিক আছে এতিয়া কি আমি ইয়াৰ পৰাই আমি কৈ দিব পাৰিম নি যে ৰাম বলৰামতকৈ চাপৰ হয় বা বলৰাম ৰামতকৈ চাপৰ হয় সেইটোতো আমি তাৰ পৰা কৈ দিব নোৱাৰোঁ হয়নে ইট কেনট বি ডিটাৰমাইন চ' সেইটোৱে ইয়াতো সেইটোৱে আমাক কনফাৰ্ম কেচেছ দিয়া আছে যে মানডে' টেম্পেৰেচাৰটো টিউজিতকৈ কম আৰু ৱেনেজ ডে' টেম্পেৰেচাৰটো টি টিউজিতকৈ কম ছ' সেই দুটা যদি প্ৰুফ হৈ আছে তেনেকৈ আমি কৈ দিব পাৰিম নি যে ৱেনেজ ডেট টেম্পেৰেচাৰটো মানডে'তকৈ কম আমি সেইটো কৈ দিব নোৱাৰোঁ চ' কেনট বি ডিটাৰমাইন উইল বি দি কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ফিফটি এইট এছ ডেটেড ইন দি ৰিচেণ্ট চেঞ্চাছ ৰিপৰ্ট দ্য ফিমেল টু মেল ৰেচিঅ' ইজ এলাৰ্মিংলি ল' অ'কে ৰিচেণ্ট চেঞ্চাছৰ মতে কি গম পোৱা গৈছে যে ফিমেল টু মেইল ৰেচিঅ' ইট ইজ ভেৰি ল' ল' বুলি কৈছে ইট দ্য কৰ্চ অফ একচন ইয়াৰ নেক্সট একচনটো কি হ'ব দ্য গভাৰ্মেণ্ট শ্বুড কণ্ডাক্ট আনাডাৰ চেন্চ টু ভেৰিফাই দ্য ৰিজাল্ট এইটো কৰিব দৰকাৰ নাই কাৰণ চেঞ্চাছ এটা কৰোঁতে এটা হিউজ চাম অফ মানি খৰচা হয় লগতে বহুত মানুহ তাত এমপ্লয় কৰিবলগা হ'ব আৰু বহুত টাইমো লাগে চ' সেইটো আমাৰ কৰাৰ একো যুক্তি নাই নেক্সটটো কৈছে এটা গা গভাৰ্ণমেণ্ট শ্বুট ইমিডিয়েটলি ইছ্যু অৰ্ডাৰ টু অল দি ডিপাৰ্টমেণ্ট টু এনকাৰেজ পিপল টু ইম্প্ৰুভ ইউ জো কৰিব পাৰে চ' এটা চেঞ্চ চেঞ্চাছ হৈ গৈছে চ' সেইটো চেঞ্চাছ হৈ যোৱা লগালৈকে আকৌ আন আদাৰ চেঞ্চাছ কৰিব দৰকাৰ নাই ভেৰিফাই কৰিবলৈ কিয়নো চেঞ্চাছ এটা বহুত সাৱধানেৰে কৰা যায় আৰু এটা ৰিজাল্ট দিয়াৰ পিছত যিয়ে আহক ৰিজাল্ট সেইটো ৰিজাল্ট আমাৰ আৰু ইম্প্ৰুভ কৰিবলৈ বেলেগ বেলেগ ডিপাৰ্টমেণ্টক চৰকাৰে অৰ্ডাৰ ইছ্যু কৰিব লাগে যাতে তেওঁলোকে ষ্টেপ লওক আৰু মানুহখিনিক এনকাৰেজ কৰক টু ইমপ্ৰুভ দি ৰিচিঅ' চ' অনলি ষ্টেটমেণ্ট টু ফল' চ' অপচন নম্বৰ বি উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ ফিফটি নাইন উইটচ ভেডিক লিটাৰেচাৰ কইন দ্য বৰ্ণাশ্ৰমা ছিষ্টেম চ' ফৰ্মি অপশ্যন কোনটো পাব মনুস্মৃতি উইল বি দি কাৰেক্ট আনচাৰ মোক আপোনালোকে কমেণ্ট কৰিব হু ৰ'ট মনুস্মৃতি কুৱেশ্যন নাম্বাৰ ছিক্স ছিক্সটি চোতা পিতাকা ইজ ৰেফাৰ্ড টু হুইচ ৰিলিজন সকলোৱে গম পাওঁ ইট ইজ ৰিলেটেড টু বুদ্ধিজিম মেটছ দি অথাৰ্ছ উইথ দি বুক বুক অ'কে কালি দাসা মেহ দত্তা চুদ্ৰাকা চুদ্ৰাকা হ'ল আমাৰ মিছাকৃতি মিছা কাটিকা ভাৰাবী আমাৰ অপশ্যন টু ক্ৰীড়াটা জুনীয়া ভি ভিছা খাদ্য মুদ্ৰা মুদ্ৰাক চাহ চ' চিলেক্ট দি কাৰেক্ট আনচাৰ আমি এতিয়া পেটাৰ্ণটো কি পালোঁ পেটাৰ্ণটো আমি পালোঁ এ পালোঁ আমি ফ'ৰ বি পালোঁ আমি থ্ৰী চি পালোঁ আমি টু ডি পালোঁ ওৱান চ' ফ'ৰ থ্ৰী টু ওৱান অপশ্যন নাম্বাৰ বি উইল বি ডি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ ছিক্সটি টু তাৰিখ আই ফিৰোজ ছাহি ৱাজ ৰিটাৰ্ণ বাই হাবিপ অপশ্যন নম্বৰ বি উইল বি দি কাৰেক্ট আনচাৰ প্ৰপ'জেল ফৰ পাৰ্টিশ্যন অফ ইণ্ডিয়া ৱাজ ড্ৰাফটেড বাই অপশ্যন নম্বৰ ডি ভি পি মেনন উইল বি ডি কাৰেট আনচাৰ এতিয়া এই প্ৰপ'জেলটো কেতিয়া ছাবমিট কৰা হৈছিল মোক কিন্তু আপোনালোকে জনাব কুৱেশ্যন নাম্বাৰ ছিক্সটি ফ'ৰ নেম দি পাৰ্চন হু ৱাজ নোন এজ দি বাবুজি ইন ইণ্ডিয়ান পলিটিক্স চ' ইয়াক কোন হ'ব অপশ্যন নাম্বাৰ চি জগ জীৱন ৰাম উইল বি ডি কাৰেক আনচাৰটো ইম্পৰ্টেণ্ট হয় ফ্ৰম গ্ৰেট থ্ৰী পইণ্ট অফ ভিউ সুকুমাৰ চেন ছাৰ্ভ এজ দি ফাৰ্ষ্ট ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া এণ্ড হি ৱাজ এপইণ্টেড অন এয়া কোনটো হ'ব অপশ্যন নম্বৰ বি টুৱেণ্টি ফাৰ্ষ্ট মাৰ্চ নাইনটিন ফিফটি উইল বি ডি কাৰে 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 কাৰেক্ট আনচাৰ এই ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া এতিয়া আমাক কেতিয়া এষ্টাব্লিছ কৰা হৈছিল মোক সেইটো আপোনালোকে কমেণ্টত জনাবচোন নেক্সট কুৱেশ্যন আমাৰ চালাছ থ্বা ডাইনেছ ওপৰত আৰু কৈছে যে ফ'লয়িং ৰুলাৰ্ছকেইটা আমাৰ ক্ৰ ক্ৰনলজিকেল অৰ্ডাৰত এ এৰেঞ্জ কৰিব কৈছে ছ' ফাৰ্ষ্ট কোন হ'ব ছালাচ থাম্বা নেক্সট কোন হ'ব হৰ্ষা বৰ্মন তাৰপিছত আহিব আমাৰ হাজৰা বৰ্মন আৰু নেক্সট একেবাৰে লাষ্টত আহিব আমাৰ ভনামালা বৰ্মন ছ' এইটো থ্ৰী এইটো ফ'ৰ চ' প্ৰথম আহিব আমাৰ চালাছ নাম্বাৰ ওৱান নেক্সট আহিব আমাৰ থ্ৰী টু আহিব নেক্সট আহিব আমাৰ টু টু দেন আহিব আমাৰ ফ'ৰ টু চ' ওৱান থ্ৰী টু ফ'ৰ ওৱান থ্ৰী টু ফ'ৰ অপচন নাম্বাৰ বি উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ ছিক্সটি চেভেন ইন দ্যা পৰ্বতীয়া টু ইমেজেছ অফ ওমেন অন ব'ড ডি পিলাৰ অফ এ গেট আৰ নেম এছ উইচ অফ দি ফলিং দা পৰ্বতীয়া ক'ত আছে তেজপুৰত আছে আৰু দা পৰ্বতীয়া টেম্প'লৰ যোনটো গেট হয় সেইটো গেটত আমাৰ হিন্দুইজিমৰ দুগৰাকী দেৱীৰ মূৰ্তি দেখিবলৈ পোৱা যায় ছ' সেই দেৱীগৰাকী কোন হয় গংগা এণ্ড সৰস্বতী উইল বি ডি কাৰ্টানচাৰ এই অঁ চৰি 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 গংগা এণ্ড য়মুনা উইল বি ডি কাৰ্যন নাম্বাৰ এ উইল বি ডি কাৰ্টানচাৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্সটি এইট ৱাইল টি ই আছাম ৱাজ ডিছকভাৰ্ড বাই এয়া ইজি ফ্ৰম দি অপশ্যন কোনটো হ'ব অপশ্যন নাম্বাৰ ডি ৰবাৰ্ট বুৰুচ উইল বি দি কাৰেট আঞ্চাৰ ইয়াৰ লগত এটা জড়িত কুৱেশ্যন কেতিয়া ডিছকভাৰ কৰিছিল আৰু হু ডিছকভাৰ্ড ক্ৰুড অইল ইন আছাম আৰু সেই ক্ৰুড অইল আমাক কেতিয়া ডিছকভাৰ কৰা হৈছিল সেয়া মোক আপোনালোকে কমেণ্টত জনাব কুৱেশ্যন নাম্বাৰ ছিক্সটি নাইন হু ৱাজ দি ফাৰ্ষ্ট আছাম ইজ প্ৰিন্সিপাল অফ কটন কলেজ এয়া কোন হয় ফ্ৰম দি অপশ্যন অপশ্যন নাম্বাৰ বি ডক্টৰ সূৰ্য কুমাৰ ভূঞা উইল বি দি কাৰেক্ট আনচাৰ তেওঁ কেতিয়া ইন হুইচ ইয়েৰ তেওঁৰ প্ৰিন্সিপালৰ দায়িত্ব লৈছিল তাৰ উপৰিও এটা জড়িত কুৱেশ্যন কটন কলেজ কেতিয়া এষ্টাব্লিছ কৰা হৈছিল সেইটো আপোনালোকে কমেণ্টত জনাব পিতৃ বিথা দ্য অৰ্থাৰ অফ দিছ বুক ৱাজ এ ফায়াৰ ব্ৰেণ্ড আছামিজ ওমেন চুজ দি কাৰেক্ট নেইম ফ্ৰম দি ফলয়িং ছ' ইয়াৰ ফ্ৰম দি অপশ্যন কোন হ'ব অপশ্যন নম্বৰ চি চন্দ্ৰপ্ৰভা শইকীয়ানী উইল বি দি কাৰেক্ট আনচাৰ নেক্সট মেজ দ্য ফলয়িং কিহৰ লগত বুক এণ্ড অৰ্থাৰ লিষ্ট ফিলানী অপশ্যন নম্বৰ ফ'ৰ অৰূপ কলিতা নেক্সট আহিলে কথা ৰত্নকাৰ কথা ৰত্নকাৰ আহিব ডক্টৰ ধ্ৰুৱজ্যোতি বৰা শংকৰদেৱা এনিষ্টাইম শংকৰদেৱা এনিষ্টাইম এয়া আহিলে ডক্টৰ মহেশ্বৰ নেওগ দেন ককা দেউতাৰ হাড় এয়া হৈছে আমাৰ অপশ্যন টু নৱকান্ত বৰুৱা চ' ফ্ৰম দি অপশ্যন কোনটো হ'ব এ ফ'ৰ এ ফ'ৰ বি ওৱান চি থ্ৰী ডি টু চ' ফ্ৰম দি অপশ্যন অপশ্যন নম্বৰ এ উইল বি ডি কাৰেক্ট আনচাৰ এতিয়া ইয়াতে মোৰ এটা কুৱেশ্যন আছে আপোনালোকে কমেণ্ট কৰিব যে এই বুককেইখন কোন কোন চনত পাব্লিছ কৰা হৈছিল কুৱেশ্যন নম্বৰ ছেভেণ্টি টু নেম দি মাষ্টাৰ মাইণ্ড অফ আণ্ডাৰ দি চাল ট্ৰি থিয়েটাৰ ফেষ্টিভেল এট ৰামপুৰ গোৱালপাৰা অ'কে আণ্ডাৰ দি চাল ট্ৰি থিয়েটাৰ ফেষ্টিভেল সেয়া ক'ত দেখিবলৈ পোৱা যায় ৰামপুৰ গোৱালপাৰাত দেখিবলৈ পোৱা যায় আৰু তাৰে মাষ্টাৰ মাইণ্ড কোন হয় সেয়া সুধিছে চ' ফ্ৰম দি অপশ্যন কোনটো হ'ব অপশ্যন নাম্বাৰ বি শুক্ৰাচাৰ্য ৰাভা উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ চেভেণ্টি থ্ৰী ফাইণ্ড আউট দি এথেনিক গ্ৰুপ উইথ ৰং ফল্ক ট্ৰেডিশ্যন গিভেন বিল' অ'কে কোনটো ৰং হয় সেয়া সুধিছে ছ' কাৰ্বি ঠিকে আছে বড়ো বৈশাগ ঠিক ঠিকে আছে মিচিং ফাৰকান্তি এইটো ইনকাৰেক্ট হয় চবচন নাম্বাৰ ছিক্স ইন কাৰেক্ট হাজং লিৱাটানা এইটো ইন কাৰেক্ট অঁ এইটো কাৰেক্ট হয় ফাৰকান্তি ইজ এছিয়েটেড উইথ ৰাভা ৰাভাসকলৰ লগত জড়িত বুলবুল কেন ছিং ৱাজ ডাইৰেক্টেড বাই ফিমেল ডাইৰেক্টৰ অফ আছাম এণ্ড হাৰ নেম ইজ এইটো ইজি হয় বুলবুল কোনে ডাইৰেক্ট কৰিছিলে ৰিমা দাস উইল বি দি কাৰেক্ট আনচাৰ क्वेश्चन नम्बर सेवेंटी फाइव धनंद कुमारी शैकिया गट आसाम साहित्य एवार्ड इन 1929 ट्वेंटी नाइन हार बुक ऑन इंडिजीनियास कुकिंग कूकिंग नेम अफ दि बुक इज सो धनंद कुमारी शैकिया আছাম সাহিত্য এৱাৰ্ড পাইছিল কেতিয়া নাইণ্টিন টুৱেণ্টি নাইন চনত আৰু কোনখন বুকৰ ওপৰত পাইছিল সেয়া সুধিছে আৰু বুকখন কিহৰ ওপৰত আছিল ইট ৱাজ এবাউট ইণ্ডিজিনিয়াছ আছামিছ কুকিং চ' সেই বুকখনৰ নাম কি হয় সেয়া সুধিছে চ' ফ্ৰম দি অপশ্যন অপশ্যন নম্বৰ ডি ৰান্ধনী বা ৰান্ধনী প্ৰণালী অপশ্যন নাম্বাৰ ডি উইল বি দি কাৰেক্ট আনচাৰ হু ইজ ডি অথৰ অফ দি বুক পৰিহাৰ্য চ' পৰিহাৰ্য বুকখনৰ অৰ্থ কোন হয় সেয়া সুধিছে চ' ফ্ৰম দি অপশ্যন কোন কোন হ'ব অপশ্যন নম্বৰ এ প্ৰদীপ আচাৰ্য উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ ছেভেণ্টি চেভেন আছিছ লেংগুৱেজ ৱাজ ৰেকগনাইজ এজ দি ষ্টেট লেংগুৱেজ অন টেন অক্টোবৰ নাইণ্টিন ছিক্সট্টি আণ্ডাৰ দি চিফ মিনিষ্টাৰশ্বিপ অফ এয়া কোনটো হ'ব অপশ্যন নম্বৰ চি বিমালা প্ৰসাদ চলিহা উইল বি দি কাৰেক্ট আনচাৰ চ' আছামিছ লেংগুৱেজ কেতিয়া এ ষ্টেট লেংগুৱেজ ৰেকগনাইজ কৰা হৈছিল ইম্পৰ্টেণ্ট ফেক্ট এটা সোমাই আছে অন টেনথ অক্টোবৰ নাইনটিন ছিক্সটি আৰু তেতিয়া আছামৰ মিনিষ্টাৰ চিফ মিনিষ্টাৰ কোন আছিল বিমালা প্ৰসাদ ছলিহা কুৱেশ্যন নম্বৰ ছেভেণ্টি এইট গ্ৰেণ্ড হোলী ফেষ্টিভেল ইজ চেলিব্ৰেটেড এভৰি ইয়েৰ ইন বৰপেটা কীৰ্তনঘৰ এয়া সকলোৱে গম পায় কুৱেশ্যন নাম্বাৰ ছেভেণ্টি নাইন হুইচ ওৱান অফ দি ফলয়িং প্লেচেছ ইজ ফেমাছ এজ মেনচেষ্টাৰ অফ আছাম সেইটো একেবাৰে যি কুৱেশ্যন এইটো বহুত পৰীক্ষাত আহিও থাকে ত' কি প'শ্যন নাম্বাৰ ডি ৱালকুছি আৰু ৱালকুছি কিহৰ কাৰণে ইমান ফেমাছ বা বিখ্যাত মোক সেইটো আপোনালোকে কমেণ্টত জনাব কুৱেশ্যন নাম্বাৰ এইটিন অ'কে মেট দ্য ফলয়িং ফাৰ্ষ্ট ৰিফাইনেৰী মুভমেণ্ট ফাৰ্ষ্ট ৰিফাইনেৰী মুভমেণ্ট এতিয়াৰ পৰা ছিক্সটিন ফেব্ৰুৱাৰী নাইণ্টিন ফিফটি ছিক্স তাৰপৰা এতিয়া ফাৰ্ষ্ট মিডিয়াম মুভমেণ্ট জুলাই নাইণ্টিন ছিক্সটি মুভমেণ্ট এগেইনষ্ট প্ৰাইচ হাইক এয়া হৈছে ফাৰ্ষ্ট আগষ্ট নাইনটিন ছিক্সটি ছিক্স আছাম মুভমেণ্ট নাইন আগষ্ট নাইণ্টিন ছেভেণ্টি নাইন চ' আমাৰ পেটাৰ্ণটো কি এ টু বি ওৱান চি ফ'ৰ ডি থ্ৰী চ' ফ্ৰম দি অপচন অপচন নাম্বাৰ চি উইল বি ডি কাৰেক্ট আনচাৰ আৰু এই সকলোখিনি মুভমেণ্ট আফটাৰ ইণ্ডিপেণ্ডেঞ্চ হৈছে আৰু ক'ত হৈছে আমাৰ ষ্টেট আছামতে হৈছে কুৱেশ্যন নাম্বাৰ এইটি ওৱান জুডিমা ইজ এ লোকেল ড্ৰিংক কফিউচন অফ দি ফলিং এথেনিক গ্ৰুপ সকলোৱে গম পাওঁ ইট বিলংছ টু द डिमाश अब्शन नम्बर वि उल वि दि कैक्ट आन्सार रंजन गगो दार चिपियन अफ आसाम वैब एव एवार्ड ट्वेंटी ट्वेंटी थ्री इज एट प्रेजेंट देंबार अफ दा सो कब राज्यसभा हि इज प्रेजेंटलि ए मेम्बर अफ दि राज्यसभा अपशन नम्बर वि उलि कैक्ट आन्सारों आसमार फार्ष्ट चीफ जाषि अफ इंडिया सो जो কুৱেশ্যন আহে কেতিয়াবা হু ৱাজ ইফাৰ্চ চিফ জাষ্টিছ অফ ইণ্ডিয়া ফ্ৰম আছাম চিফ জাষ্টিছ দেই জাষ্টিছ নহয় চিফ জাষ্টিছ অফ ইণ্ডিয়া যিহেতু তেতিয়া কুৱেশ্যনটো কি হ'ব ৰঞ্জন গগৈ আৰু তেওঁ টেনিয়ৰটো কোনটো চনৰ পৰা কোনটো চনলৈকে আছে সেইটো মোক আপোনালোকে কমেণ্টত জনাব কনচিডাৰ দি ফল' ষ্টেটমেণ্ট দ্য চুপ্ৰিম কোৰ্ট হেজ ক্লিয়াৰলি ডিফাইন দ্যা বেচিক ষ্ট্ৰাকচাৰ অফ দা কনষ্টিটিউচন ইন দি কেশৱানন্দা ভাৰতী কেছ এই কেশাবানন্দা ভাৰতী কেছ যোনটো আমাৰ কেশৱানন্দা ভাৰতী ভাৰ্চিছ দ্য ষ্টেট অফ কেৰেলা কেছ হয় এইটো আমাৰ নাইণ্টিন চেভেণ্টিজৰ চাগৈ এইটো এটা বহুত ইম্পৰ্টেণ্ট আৰু বহুত এটা মানে মানে ডাঙৰ ডিচিশ্যন লৈছিল আমাৰ কোৰ্টে সেইটো কেছ আপোনালোকে পাৰিলে এবাৰ ইউটিউবত চাব কি আছিল আৰু সেইটো কৈছে ডুপ্ৰি কৰ্ট হেজ ক্লিয়াৰলি ডিফাইন দা বেছিক ষ্ট্ৰাক্ক ইন দি কেচাবানা ভাৰ্টি কেছ ই কাৰেট হয় দিম পাৱাৰ অফ দাৰ্লামেণ্ট এণ্ড ডি কনষ্টিটিউচ ইজ এ পাৰ্ট অফি বেছিক্স ষ্ট্ৰাকৰ অফি কনষ্টিউন এইটো কাৰেট হয় লিমিটেডে পাৰ দেই এইটো মন ৰাখিব এইটো কাৰেক্ট হয় ছ' হুইচ দি ফলিং ষ্টেটমেণ্ট গভেন এব ইজ আৰ কাৰেট অনলি টু উচ কাৰেক্ট চপচন নামৰ বি উই বি ডি কাইৰেক্ট আনচাৰ Question number 84 Consider the following statement with respect to Memorandum of Procedure MOP for the appointment of the Chief Justice of India CGI. The Ministry of Law and Justice seeks the recommendation of the outgoing CGI for the appointment of next CGI. The next CGI must be appointed two months before the retirement of the outgoing CGI Incorrect. So, only one is correct. So, option A will be the correct answer. Question number 85 The following sentence is or are incorrect. The train left shortly. incorrect. Shortly to incorrect. Shortly to a. ফিউচাৰত ফিউচাৰ মানে হ'বলগীয়া বস্তু এই জাষ্ট মানে আমি যে কওঁ যে এই হ'বই আৰু সেই তেনেকুৱা বস্তু মেইন কৰি আমাৰ চৰ্টলি কিন্তু ইয়াত আমাৰ কি হয় ট্ৰেইন লেফ্ট লেফ্ট মানে অলৰেডি পাষ্টত গ'লেই পাষ্টত যোৱাৰ পিছত আকৌ ইয়াত আমাৰ ফিউচাৰ বৰ্ডটো আমি ইউজ কৰিব নোৱাৰা নহয় ছ'টো ইনকাৰ হয় তাৰ পৰা ইয়াত ইনকাৰেক কোনটো আছে আৰু দ্য ট্ৰেইন উইল লিভ ৰিচেণ্টলি ৰিচেণ্টলি বৰ্ডটো আমি জাষ্ট হৈ যোৱা মানে পাষ্টত পাষ্টৰ পৰা যাওঁ আৰু উইল লিভটো আছে ফিউচাৰ চ' এইটো আমাৰ কিয় ইনকাৰেট ছ' দা ট্ৰেইন উইল লিভ শ্বৰ্টলি এইটো কাৰেক্ট উইল লিভ শ্বৰ্টলি তাৰপৰা দা ট্ৰেইন উইল লিভ চ'ন এইটো কাৰেক্ট চ' কৈছে যদি ফলিং চেণ্টেঞ্চ ই কাৰেট ছ' ৱান এণ্ড ফ'ৰ ইজ ইন কাৰেক্ট অপশ্যন নাম্বাৰ বি উই বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ এইটি ছিক্স যদি ফলিং চেণ্টেচে ইজৰ আৰ কাৰেক দ্যা কেৰিয়াৰফ দি ভেক ইজ মেল ফাংচনিং এড স্পেং হ'ব আছে কেৰিয়াৰ এই কেৰিয়াৰটো আমাৰ প্ৰফেচনেল লাইফৰ লগত জড়িত ইয়াত হ'ব লাগিছিলে কেৰিয়াৰ চি এ ডাবল আৰ আই ই আৰ হ'ব লাগিছিল কেৰিয়াৰ অফ এ পাৰ্চন ইজ ভেৰি প্ৰমিচিং ই টু কাৰেক ছ' আমাৰ কেৰিছে যদি ফলিং ষ্টেটমেণ্ট ইজ আৰ কাৰেক্ট চ' কেইট আনচাৰ কোনটো অলি টু ইজ কেইট অপচ নাম্বাৰ বি উইল বি দি কাৰেক্ট আনচাৰ উইথ ৱৰ্ডছ ইন দি ফল'ং চেণ্টেঞ্চ ইজ অ'ৰ আৰ নাও কোনকেইটা নাউন হয় সেয়া হৈছে চ' দ্য প'ষ্টমেন মিষ্টাৰ ছিং প'ষ্টমেনটো নাও মিষ্টাৰ ছিংটো নাও ৱাজ ডেলিভাৰিং দ্য প'ষ্ট কাৰ্ড প'ষ্ট কাৰ্ডটোৰ নাও চ' তিনিটা অপশ্যন অপশ্যন নাম্বাৰ ডি উইল বি দি কাৰেক্ট আনচাৰ এতিয়া এতিয়া আমাৰ কি মেটচ দ্য ফলিং হয় উইথ প্লেচেছ অন দিয়াৰ বেংক অ'কে ধনশিৰি নুমলীগড় বৰাক শিলচৰ ভোগদৈ যোৰহাট কালং নগাঁও চব ফ্ৰম দি অপশ্যন অপশ্যন নাম্বাৰ কোনটো হ'বতো অপশ্যন নাম্বাৰ এ টু বি ফ'ৰ অপচন নাম্বাৰ এ উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ এইটি নাইন মেটচ দ্য ৱাইড লাইভ চেঞ্চ ৱি ল'কেশ্যন অ'কে ৱাইড লাভ চেঞ্চাৰী আৰু লোকেশ্যন মেচ কৰিব লাগে চ' মাৰাত লংৰি গোলাঘাট পবিতৰা পবিতৰা আমি ক'ত দেখিবলৈ পাওঁ চৰি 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 মই ভুল কৰিলোঁ ইয়াত মাৰাতলংৰি আমি দেখিবলৈ পাওঁ কাৰ্বি আংলঙত পবিতৰা আমি দেখিবলৈ পাওঁ মৰিগাঁৱত নামবৰ দেখিবলৈ পাওঁ গোলাঘাটত পানীদিহিং দেখিবলৈ পাওঁ শিৱসাগৰত চ' আমাৰ পেটাৰ্ণটো কেনেকুৱা এ এ টু বি থ্ৰী চি ফ'ৰ ডি ওৱান চ' ফ্ৰম দি অপচন অপচন নম্বৰ ডি উইল বি দি কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ নাইনটিন শ্বৰ্ট ইন এচেণ্ডিং অৰ্ডাৰ ল'ৱাৰ টু হাইজ হায়াৰ দ্যা ফাইনেল প্ৰাইচ অফ দি আইটেম আফটাৰ গিভিং ডিছকাউণ্ট এজ ফল'ছ চ' ফিফটি পাৰ্চেণ্ট অফ এট এইট হাণ্ড্ৰেড চ' আঠশ টকাত যদি ফিফ্টি পাৰ্চেণ্ট অফ মানে কিমান হ'ব চাৰিশ টকা দেন টুৱেণ্টি পাৰ্চেণ্ট অফ এট ফাইভ ফ'ৰ্টি টুৱেণ্টি পাৰ্চেণ্ট অফ মানে কিমান হ'ব মানে হ'ব জিৰ' পইণ্ট এইট ইনটো ফাইভ ফৰ্টি উইচ চুল বি ইকুৱেল টু ফ'ৰ হাণ্ড্ৰেড এণ্ড থাৰ্টি টু ফাইভ পাৰ্চেণ্ট অফ এট ফ'ৰ হাণ্ড্ৰেড চ' ফ'ৰ হাণ্ড্ৰেডত ফাইভ পাৰ্চেণ্ট অফ মানে আমাৰ নাইণ্টি ফাইভ পাৰ্চেণ্ট দামটো আমি দিব লাগিব চ' জিৰ' পইণ্ট নাইন ফাইভ ইন্টু ফ'ৰ হাণ্ড্ৰেড যদি কৰোঁ আমাৰ আহি ক'লে এইটো থ্ৰী এইট্টি নেক্সট আহিলে আমাৰ কি এইট্টি পাৰ্চেণ্ট অফ এট টু টুৱেণ্টি মানে আমি কিমান দিব লাগিব আমি অকল টুৱেণ্টি পাৰ্চেণ্ট দিব লাগিব চ' টুৱেণ্টি ইনটু টু টু জিৰ' জিৰ' এইটো যদি আমি কওঁ জিৰ' পইণ্ট টু ইন টু পাইশ লাগিব ন চ' এইটো কৰিলে আমাৰ আহি গ'ল আমাৰটো ফ'ৰ ফ'ৰ্টি এতিয়া আমাক কি কৈছে শ্বৰ্ট ইন এচেণ্ডিং অৰ্ডাৰ ল'ৰাৰ টু হায়াৰ চ' একে ষ্টে কম কোনটো একেষ্টে কম হ'ল থ্ৰী নেক্সট আহিলে আমাৰ কোনটো এক নম্বৰটো তাৰপিছত আহিলে আমাৰ দুই নম্বৰটো আৰু এটা লাষ্ট আহিলে আমাৰ ফ'ৰ নম্বৰটো চ' থ্ৰী ওৱান টু ফ'ৰ থ্ৰী ওৱান টু ফ'ৰ অপচন নম্বৰ ডি ডি উইল বি ডি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ নাইণ্টি ওৱান নাইণ্টি টু নাইণ্টি থ্ৰী এইকেইটা আমাৰ ৰিডিং কম্প্ৰিহেনশ্যন বেইজড হয় তেতিয়া আপোনালোকে এইটো ষ্টাডি কৰি ল'ব ষ্টাডি কৰিব আৰু এইখিনি কমেণ্ট কৰিব কি হ'ব এই এইটো পাৰ্ট মই আপোনালোকৰ ওপৰতে এৰি দিছোঁ কুৱেশ্যন নাম্বাৰ নাইণ্টি ফ'ৰ এট ওৱানছ ফিংগাৰ টিপ এট ওৱানছ ফিংগাৰ টিপ মানে হৈছে কমপ্লিট নলেজ থকা বেড ব্লাড বেড ব্লাড মানে হৈছে বিটাৰ ৰিলেশ্যনছ ইন দি লাইন লাইট ইন দি লাইন লাইট মানে হৈছে টু বি প্ৰমিনেণ্ট কুৱেশ্যন নাম্বাৰ নাইণ্টি চেভেন ইফ গগন য়ান পেয়াৰ্ছ উইথ ইছৰো দেন এপ'লো পেয়াৰ্চ উইথ নাচা গ গগনয়ান যদি ইছৰোৰ হয় তেনে এপ'লো স্পেচ মিছনবোৰ কিহৰ হয় নাচাৰ হয় এতিয়া ইয়াত নেক্সট কুৱেশ্যনটো কৈছে আডেণ্টিফাই দ্য ৱৰ্ড হিচ ইজ ডিফাইণ্ড ফ্ৰম দি ৰেষ্ট অকে আমাৰ ৱৰ্ডবোৰ দিয়া আছে কোনটো ৱৰ্ড আনকৈ তাতকৈ বেলেগ সেয়া হৈছে চ' ইয়াত এই পাৰ্পিচুৱেল শব্দটো বেলেগ পাৰ পাৰপিচুৱেল মানে হৈছে ফৰ এভাৰ বা লং লং লাষ্টিং আৰু বাকী যোন যোনখিনি ৱৰ্ড হয় সেইখিনি মানে শ্বৰ্ট বা শ্বৰ্ট লাষ্টিং বুলি মিন কৰে চ' পাৰ্পিচুৱেলটো বেলেগ হয় চবশ্যন নাম্বাৰ ডি এলিভিয়েট এবেইড অগমেণ্ট ৰেলি মেডিকেট মিনিজ চ' ইয়াত যদি আমি চাওঁ ইয়াত আমাৰ এই অগমেণ্ট ৱৰ্ডটো বা বাকীখিনিৰ লগত নিমিলে কিয়নো অগমেণ্ট মানে কি হৈছে অগমেণ্ট মানে হৈছে আমাৰ ইনক্ৰিজ ইনক্ৰিজ কৰা বুজায় আৰু বাকীখিনি ধৰি লওক মানে আমাৰ কম কম হোৱা মানে টু ৰিডিউচ বা টু কম মানে টু কম হোৱাক মিন কৰে চ' অগমেণ্ট ৱৰ্ডটো বেলেগ চ' অপশ্যন নাম্বাৰ ডি উইল বি ডি কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ হাণ্ড্ৰেড ইণ্ডিয়াছ ৱাই নুক্লু ফৰ্ম হেজ বিন নেইম দি উইনাৰ দি হোৱাইটলি এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি ওৱান ফৰ হিজ কনজাৰ্ভেনেল এফৰ্ড ইন হুইচ ইণ্ডিয়ান ষ্টেট তেওঁ আমাৰ নৰ্থ ইষ্টৰ পৰাই হয় আৰু হি বিলংছ টু ষ্টেট অফ নাগালেণ্ড অপচন নম্বৰ এ উইল বি দি কাৰেট আনচাৰ চ' আই থিংক আজিলাই মানেফ আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব আৰু মই প্ৰতিটো কুৱেশ্যনতে এটা হয়তো মই চাব কুৱেশ্যন আপোনালোকক দিছোঁ সেইখিনি কুৱেশ্যন আপোনালোকে ভিডিঅ' চোৱাৰ লগে লগে যদি জানে আপোনালোকে কমেণ্ট কৰিব বা যদি আপোনালোকে নেজানে ষ্টিল আপোনালোকে গুগল কৰক আৰু সেইখিনি কুৱেশ্যন উইথ কুৱেশ্যন নাম্বাৰ আপোনালোকে কমেণ্ট কৰক চ' থেংক ইউ এন চি ইউ ইণ্টি নেক্সট ভিডিঅ' বাই